নমস্কাৰ আজি Xobihekh মই Santanu Mahanta স্বাগতম জনাইছো আজি Xobihekh আপোনালোকৰ সুৰক্ষাৰ বাবে কাৰণ আহি আছে জলদুৰ্যোগ বুলি আমি উল্লেখ কৰিছো কাৰণ হসাকৈ বাৰিষাৰ লগে লগে জলদুৰ্যোগ আপোনালোকৰ সন্মুখত কিদৰে আহি উপস্থিত হৈছে কিয়া পৰৱৰ্তী সময়ত আমি যেতিয়া কথা পাতি যাম তেতিয়া আপোনালোকে উপলব্ধি কৰিব পাৰিব উজনি নামনি মধ্য অসম একোৱে বাদ পৰা নাই আৰু যদি সেই জলদুৰ্যোগ আহে ভেটাৰ কিন্তু কোনো উপায় এই মুহূৰ্তলৈকে নাই কিন্তু কাৰ ভুলৰ বাবে আসলতে পনবন্দী হ'বলগীয়া হ'ব ৰাজ্যবাসী সেয়া চিন্তাৰ বিষয় ৰাজ্যত কেবাটাও মথাউৰি আজি পৰ্যন্ত নিৰ্মাণ নহল নিৰ্মাণ কাম আধৰুৱা হৈ থাকিল সময় দেখা পোৱা গৈছে এতিয়া শেহতীয়াকৈ সংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ আৰু ইয়াৰ ক্ষোভৰ বলি হ'বলগীয়া হৈছে আসলতে ঠিকাদাৰসকলকো দায়ী বুলি একাংশই অভিযোগ উত্থাপন কৰিছে তেওঁলোকৰ ওপৰতো ক্ষোভ উজাৰিছে ইঞ্জিনিয়াৰৰ ওপৰত ক্ষোভ উজাৰিছে কিন্তু আসলতে ভুল কাৰ ভুলৰ বাবে কাৰ নীতিৰ বাবে এই সমস্যাৰ সৃষ্টি হৈছে সেয়া কিন্তু চিন্তনীয় বিষয় আৰু ইয়াৰ বাবে জবাবদিহি হ'ব লাগিব যিয়ে এই ভুলৰ গৰাকী বা যাৰ ভুলৰ বাবে পনবন্দী হৈছে আজি ৰাজ্যবাসী আমি প্ৰাগ নিউজে সৰজমিন তদন্ত চলাইছিলো আজি ৰাতিপুৱাৰে পৰাই বিষয়টোৰ ওপৰত আমাৰ প্ৰাগ নিউজৰ অসমৰ সাংবাদিকসকলে বিভিন্ন ঠাইত গৈছে বিভিন্ন অঞ্চলত গৈছিল বিপদ সংকুল যেকেটা মথাউৰি আছে সেই মথাউৰি কেটাৰ বৰ্তমানৰ অৱস্থা কি আৰু নৈপৰীয়া ৰাইজে কি কয় তাত ঠিকাদাৰ গৈছিল না যোৱা নাছিল ইঞ্জিনিয়াৰ গৈছে নাই যোৱা বিভাগীয় কৰ্মচাৰী গৈছে নাই যোৱা বিভিন্ন প্ৰসংগ আজি আমি দেখুৱাই গৈছিলো দিনজোৰা কাৰ্যসূচীৰ মাজেৰে কিন্তু এই মুহূৰ্তত আমি দেখুৱা বিচাৰিম এটা বিশ্লেষণ যেটো বিশ্লেষণত আজি স্পষ্ট হৈ পৰিব আসলতে কাৰ ভুলৰ বাবে আজি পনবন্দী হৈছে যেটো বিপদ আহি আছে এই বিপদ সুৰ গলে বুদ্ধি বৰষুণ গলে জাপি এই ধৰণৰ নীতি আসলতে কোনে অৱলম্বন কৰিছে সেই প্ৰশ্নসমূহ আছে আমাৰ মাজত থকা আমাৰ অতিথিসকলক প্ৰথমে মই চিনাই কৰাই দিব বিচাৰিছো আমি বিশদভাৱে আলোচনা কৰিম বিষয়টো সম্পৰ্কে ষ্টুডিঅ'ত উপস্থিত আছে সদৌ অসম জলসম্পদ ঠিকাদাৰ সন্থাৰ সভাপতি মুহি গোহাঁই ডাঙৰীয়া আপোনাক স্বাগতম জনাইছো জ্যেষ্ঠ সাংবাদিক অদীপ ফুকন ডাঙৰীয়াক আমি স্বাগতম জনাইছো অনুষ্ঠানৰ মাজত বিজেপিৰ কিষাণ মৰ্চাৰ ৰাজ্যিক উপসভাপতি সত্যৰঞ্জন বৰা আছে স্বাগতম জনাইছো কংগ্ৰেছ মুখপাত্ৰ দুৰ্গা দাস বৰুৱাক স্বাগতম জনাইছো অগপ মুখপাত্ৰ তপন দাসক স্বাগতম জনাইছো এই সম্পৰ্কে আমি কথা পাতিম কিন্তু প্ৰথমতে মই উল্লেখ কৰিব বিচাৰিম আমি এখন তালিকা প্ৰস্তুত কৰি উলিয়াইছো যে আমাৰ সাংবাদিকসকলৰ তদন্ত আছিল এই তদন্তৰ পিছত আৰু বিভিন্ন সূত্ৰৰ পৰা এই তালিকাখন আমি প্ৰস্তুত কৰিছো যিখন তালিকাত আমি দেখুৱাম আসলতে এইবাৰ যদি বান আহে কোনকেইটা মথাউৰি চিঙা বা দুৰ্যোগ হোৱাৰ সম্ভাৱনা আছে আৰু সেই মথাউৰি কেইটাৰ বৰ্তমানৰ অৱস্থা কি কিমান সংখ্যক লোক প্লাবিত হ'ব দুৰ্যোগ কি ধৰণে আহিব আপোনাৰ অঞ্চলতো আপুনিও ক্ষতিগ্ৰস্ত হোৱাৰ সম্ভাৱনা আছে নেকি এখন তালিকা আছে প্ৰথমতে চাই ল'ব বিচাৰিছো 10টা স্পৰ্শকাতৰ অঞ্চল আমি উলিয়াই লৈছো এই মুহূৰ্তত স্ক্ৰীনত আপোনালোকে দেখিবলৈ পাইছে মৰিগাঁও মিকিৰগাঁও কাঠনি জলদুৰ্যোগৰ আশংকা কৰা হৈছে নগাঁৱত বৰগুলি ভুৰবন্ধা এটা মথাউৰি সেই সম্পৰ্কে আমি কথা পাতিম আসলতে কি ধৰণৰ বৰ্তমানৰ অৱস্থা কাছাৰতো একে অৱস্থা বেথুকান্দি বৰাকৰ ওপৰত যেটো মথাউৰি মাজুলীৰ হালধিবাৰী আৰু বেছুমাৰা দুটা অতি স্পৰ্শকাতৰ মথাউৰি বৰপেটাত সাফাকামাৰ বেকিনৈৰ ওপৰত যেটো মথাউৰি সেই মথাউৰিটো সম্পৰ্কে আমি উল্লেখ কৰিছো ধেমাজিত একেদৰে পানবাৰী আৰু কুমটিয়া গাঁও ব্ৰহ্মপুত্ৰৰ ঠিক একেদৰে নামনি অসমৰ ফালে চালে গোৱালপাৰাৰ পৈতাৰী মথাউৰিটোৰ কথা উল্লেখ কৰা হৈছে নগাঁৱত বকুলাগুৰি কপিলী নৈৰ আৰু শুৱালকুছিৰ ৰাজগড় পুনৰবাৰ জনাইছো মঙ্গলদৈত কুৰুৱা ব্ৰহ্মপুত্ৰ অতি স্পৰ্শকাতৰ অৱস্থাত আছে এই মুহূৰ্তত 10টাকৈ আমি বাছি উলিয়াইছিলো মৰিগাঁৱৰ মিকিৰগাঁও কাঠনি আৰু অন্য মথাউৰিসমূহ আছে কিন্তু এইকেইটা অতি স্পৰ্শকাতৰ নগাঁৱত বৰগুলি ভুৰবন্ধা ঠিক একেদৰে কাছৰ বাদ পৰি জনাই বেথুকান্দি যি বৰাক নদীৰ সংলগ্ন মথাউৰি মাজুলীত হালধিবাৰী আৰু বেছুমৰা বৰপেটাত সাফাকামাৰ আৰু একেদৰে স্পৰ্শকাতৰ ধেমাজিৰ পানবাৰী আৰু কুমটিয়া গাঁও গোৱালপাৰাত পৈতাৰী এইকেইটা অতি স্পৰ্শকাতৰ মথাউৰি আছে বা আন কেইবাটাও মথাউৰি আছে কিন্তু এইকেইটা মথাউৰি যদি আজি দুৰ্যোগৰ সময়ত এই মথাউৰি কেইটালৈ দুৰ্যোগ আহে তেনেস্থলত কিমান সংখ্যক লোক ক্ষতিগ্ৰস্ত হ'ব সেয়া এই মুহূৰ্তত কোৱাটো টান সেই সময়ত হয়তো চৰকাৰে উল্লেখ কৰিব দুৰ্যোগ ব্যৱস্থাপনা বিভাগে তেওঁলোকৰ দায়িত্ব পালন কৰাটো দেখুৱাব বা আপোনালোকে দেখা পাব আৰু সেই সময়ত আমি হুমুনিয়া কৰাত বাহিৰে বেলেগ একো উপায় নাথাকিব কিন্তু আসলতে উপায় নাছিল নে সঁচাকৈ সেই সকল লোকক পনবন্দী কৰি থকাটোৱে একমাত্ৰ উপায় আছিল নে কাৰ ভুলৰ বাবে হ'ল সেই সম্পৰ্কে আমি জানিম প্ৰথমতে মই যাব বিচাৰিছো সদৌ অসম জলসম্পদ ঠিকাদাৰ সন্থাৰ সভাপতি মুহি গোহাঁই ডাঙৰীয়াৰ ওচৰলৈকে আমি যিখন তালিকা প্ৰস্তুত কৰিছো 10টা মথাউৰি আপুনি চাগে একমত হ'ব এই মথাউৰি কেইটাক লৈ দ্বিতীয় প্ৰসংগ একেলগে উত্থাপন কৰিছো আসলতে যে আজি এই মথাউৰিসমূহৰ দুৰ্যোগৰ সময়ত
একাংশ লোকে কিন্তু ঠিকাদাৰসকলৰ ওপৰতো ক্ষোভ ব্যক্ত কৰিছে আচলতে ভুলটো কাৰ ঠিকাদাৰসকলৰ নেকি আপোনালোকে কাম নকৰিলে নেকি যাৰ বাবে আজি পণবন্দী ৰাইজ ঠিক আছে মই স্বাগতম জনাইছোঁ সকলোলৈকে কোৱা হৈছে যে ঠিকাদাৰ কাম কৰা নাই নেকি যাৰ কাৰণে ক্ষোভৰ বলি ঠিকাদাৰ বিভাগ ক্ষোভৰ বলি হোৱাটো স্বাভাৱিক হৈ আহিছে যিগতে আজি এতিয়া আৰু আমি এই কথাবিলাক বিশ্লেষণ কৰি যলৈ যাওঁ যদি ইয়াৰ কাৰণে ঠিকাদাৰসকলক যদি আপোনালোকে প্ৰথমে কিন্তু ক'বলৈ গ'লে যদি ভালদৰে যদি ভালভাৱে নিৰ্মুখভাৱে যদি বিশ্লেষণ কৰোঁ ঠিকাদাৰসকলক আপোনালোকে সমীদৃষ্টিৰে চাব লাগিব তেখেতসকলে কাম তেওঁলোকে কি পৰ্যায়ত কাম কৰে কি নকৰে সেইটোহে আচলতে আজি প্ৰথম ক্ষোভ কৰে ক্ষোভত বলি হওক ক্ষোভত ফাটি যোৱাটো স্বাভাৱিক কাৰণ প্ৰথমতে ঠিকাদাৰসকলৰ ওপৰতে চকু প্ৰথম চকুত আজি মই এইটো কাৰণে কৈছোঁ আপোনাক এই কাৰণে কৈছোঁ আপুনি যিকেইটা স্পৰ্শকাতৰ জেগাৰ কথা ক'লে মই প্ৰথমে আপুনি যিটো কথা কৈছে মৰিগাঁৱৰ মিকিগাঁও কথাটো এই মৰিগাঁৱৰ মিকিগাঁৱৰ কামটো আচলতে বিশ্লেষণ কৰিবলৈ গ'লে বহুত দীঘলীয়া এটা পৰিক্ৰমা এই পৰিক্ৰমাত মই এতিয়া আপোনালোকৰ ষ্টুডিঅ'তে আজি আগবেলা কৈছোঁ যে মৰিগাঁও মিকিগাঁও সমস্যাটো আজিৰ সমস্যা নহয় আজি প্ৰায় 10 বছৰৰ সমস্যা আৰু এই সমস্যাটো সমাধান কৰিবলৈ হ'লে প্ৰথম চৰকাৰৰ সদিচ্ছাৰ অভাৱ মানে এই কাৰণে এইটো সদিচ্ছাৰ অভাৱ তেখেতসকলে যেতিয়া ADB বেংকৰ পৰা লোন লৈছিলে লোন লৈ অসমত কেইটামান 4-5টা জেগা স্পৰ্শকাতৰ জেগা ঠিক কৰিছিলে তাত কিন্তু তেখেতে প্ৰথম এই সমস্যাটো প্ৰথমে ল'ব লাগিছিলে মৰিগাঁও মিকিগাঁও তাৰ ঠাইত তেখেতসকলে ল'লে ডিব্ৰুগড়ত এটা আঁচনি ল'লে আৰু এখন ল'লে মানে এইটো পলাকবাৰী গুমি কিন্তু মৰিগাঁও স্পৰ্শকাতৰ আছিলে এতিয়া আপুনি কথাটো এইকাৰণে কৈছোঁ মৰিগাঁৱত আমি 16-17 বৰ্ষত যেতিয়া মথাইটো ছিগি নতুনকৈ বনাই আছিলে আপোনাৰ প্ৰাগ নিউজে এটা প্ৰাগ ভিজনত আমি যাবলগীয়া হৈছিলে তেতিয়া মথাইটো যেতিয়া বনাই আছিলে সেই বনাই থাকোঁতেই এফালে মথাই বনাই আছে ঠিক 100-150 মিটাৰত মথাইটো খহি আছে কিন্তু খহি থাকোঁতে তেতিয়া আমি ইঞ্জিনিয়াৰজনক আপোনালোকৰ ফালে প্ৰশ্ন কৰিছিলে যে এই মথাইটো থাকিবনে তেখেতে কৈছে মথাইটোত ভৱিষ্যতে থকা কথাটো বাদেই দিয়ক এই কামটো কৰি থকা অৱস্থাতেই সেইটো মথাইটো নিশ্চিন্ন হৈ যাব পাৰে কামটো কৰি থাকোঁতেই কিয় ইয়াত খহনীয়া প্ৰতিৰোধৰ কাৰণে কোনো ব্যৱস্থা চৰকাৰে কৰা নাই কেৱল মথাই বনোৱাৰ কাৰণে তেতিয়া ইঞ্জিনিয়াৰজনে ক'লে যে আমি এই আঁচনিখনৰ কাৰণে 20 কোটি টকা আমি ধাৰ্য কৰিবলৈ অনুৰোধ কৰিছিলোঁ কিন্তু চৰকাৰে মাত্ৰ 10 কোটি টকা মথাই বনোৱা পৰ্চনটো কৰিলে কিন্তু প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰতো তেখেতসকলে পইচা নাই এইটো নমছত নপৰে বুলি ক'লে গতিকে সেই বছৰ মথাইটো ভাগি থাকিলে পাছৰ বছৰ আমি যোৱা বছৰ 17-18 চনৰ কথা কওঁ 17-18 চনত যেতিয়া কোনো আঁচনি নাই কোনো অসম চৰকাৰৰ কোনো আঁচনি ঢুকি নাপায় FMP বা কেন্দ্ৰীয় চৰকাৰৰ কোনো আঁচনি নাই গতিকে তাত সেই বছৰ যোৱা বছৰ বাধ্য হৈ তাৰ উপায়ুক্তজনে তেওঁৰ এনৰেগা ফাণ্ডৰ পৰা এই যেনে তেনে মথাইটো বনালে উপায়ুক্তগৰাকীয়ে দিলে এতিয়া এই বছৰ কথা কৈছোঁ এতিয়া ঠিকাদাৰক বদনাম দিব নে কি দিব মই কথাত কৈছোঁ এতিয়া এই বছৰৰ কাৰণে যিখন আঁচনি প্ৰস্তুত কৰা হৈছে এইখন SOPD বুলি এখন এটা শিতানত তাৰমানে আমাৰ SOPD এটা প্ৰগ্ৰেম থাকে ষ্টেট অন লাইবিলিটি প্ৰায়ৰিটি ডেভেলপমেণ্ট প্ৰগ্ৰাম এইখনত তেখেতে 15 কোটি টকা লৈছে এতিয়া এইখনৰ কথাটো কৈছোঁ এই আঁচনিখনত ক্ষেত্ৰত আমাৰ যিখিনি যাৱতীয় কৰণীয় কাম বিভাগটোৱে জলসম্পদ বিভাগে সময়তে কৰিছে বুলি ক'ম কি কাৰণে তেওঁলোকে ইতিমধ্যে বহুত দিনে প্ৰায় 4-5 মাহ হৈ গ'ল তেখেতক আঁচনিবিলাক দিছিলে অনুমোদনৰ ক্ষেত্ৰত এতিয়া হেমাহি অনুমোদনটো হোৱাটো বাদে কথা পাছত গৈ তেখেতসকলে কি কৰিলে শেষত যেতিয়া কোৰ্ট অফ কণ্ডাক্টৰ কথা আহিল কোৰ্ট অফ কণ্ডাক্টৰ আগে তেখেতসকলে নিবিদা আহ্বান কৰি দিলে কোৰ্ট অফ কণ্ডাক্টৰ আগে নিবিদা আহ্বান কৰিলে তেতিয়া আমি কৈছোঁ যে আপোনালোকে নিবিদা আহ্বান কৰিছে হয় কিন্তু এইটোতো চেংচন হোৱা নাই তেতিয়া তেখেতলোকে কৈছে যে এইটো চৰকাৰীভাৱে আমাক আশ্বাস এটা দিছে মুখ্যমন্ত্ৰী ডাঙৰীয়া আশ্বাস দিছে গতিকে আমি এই আমাৰ ফৰ্মেলিটিখিনি অবজাৰ্ভ কৰি লওঁ কোৰ্ট অফ কণ্ডাক্ট শেষ হ'লে আমি কামটো কোৰ্ট অফ কণ্ডাক্ট আমি মাজতে আমাৰ এক্সাম হ'ব গতিকে আপোনালোকে কামখিনি কৰিব পাৰিম তেতিয়া আমাৰ ঠিকাদাৰে নিবিদা দিলে এতিয়া কোৰ্ট অফ কণ্ডাক্টৰ এক্সাম নহ'ল খুব সিদিনা 7 তাৰিখে খবৰহে পাইছোঁ যে কোৰ্ট অফ কণ্ডাক্টটো ভাৰত চৰকাৰ নিৰ্বাচনী আয়োগে এক্সাম কৰি দিছে এতিয়া আপুনি যাওকচোন ভুৰবন্ধালে বা মিকিগাঁৱলৈ মাটিৰ কাম আছে 3-4.5 কিলোমিটাৰ দীঘল 15 কোটি টকা কাম কি শক্তিৰে আলাদিনৰ চাকি লগাব তাত গৈ মানে মাটি কাম কৰিবলৈ আৰু এই কামটো কৰিবলৈ যোৱাৰ লগে লগে ঠিকাদাৰৰ ওপৰত ৰাইজ খৰগ্ৰস্ত হ'ব ঠিক তেনেকৈ অসমৰ বিভিন্ন 168খন আঁচনি আছে প্ৰত্যেকখন আঁচনি একেই মানে দূৰদৰ্শিতাৰ অভাৱ চৰকাৰে চিন্তাই নকৰিলে প্ৰত্যেকখন আঁচনি একেই প্ৰত্যেকখন 168খন আঁচনি SDRFত 49খন আছে RIDFত আৰু এখন এইখন যিখন ক'লো মৰিগাঁওখন SOPD এতিয়া এই আঁচনিখন
কি কাৰণত নাজানো এইবাৰ ৰাইজে কৈছে যে সকলোৱে কৈছে যে কোৰ্ট অফ কণ্ডাক্টৰ কথা দোহাই দিছে কিন্তু কোৰ্ট অফ কণ্ডাক্টটো দুটা কথা আছে ইয়াত কোৰ্ট অফ কণ্ডাক্ট যে হ'ব এই কথা অসমৰ জনসাধাৰণে নাজানে না মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে নাজানে না বিত্তমন্ত্ৰী ৰাজমন্ত্ৰী বা আমাৰ জলসম্পদ মন্ত্ৰীয়ে নাজানে বা এপ্ৰিল মাহত যে বৰষুণ আৰম্ভ হ'ব এই কথাটো নাজানে গতিকে এই কথাখিনি গোটেই পৰিক্ৰমাটো এটা চৰকাৰী সদিচ্ছাৰ অভাৱ দায়িত্বৰ অভাৱ যিটো দায়িত্ব বহন কৰিব লাগিছিলে মই আহিম গোহাঁই ডাঙৰীয়া আপোনাৰ ওচৰলৈকে আপুনি এটা উদাহৰণ দিছে এই উদাহৰণটোৰ সংলগ্ন কৰিয়ে মই জানিব বিচাৰিছোঁ মই অদীপ ফুকন ডাঙৰীয়াৰ ওচৰলৈকে আহিব বিচাৰিছোঁ আচলতে যিটো প্ৰসংগ উত্থাপন কৰিলে অভাৱ সদিচ্ছাৰ অভাৱ এতিয়া তেখেতে কৈছে কোনে নাজানিছিলে কোড অফ কণ্ডাক্ট লাগিব বুলি বিত্তমন্ত্ৰীয়ে নাজানিছিলে নে মুখ্যমন্ত্ৰীয়ে নাজানিছিলে তেখেতসকলে জানিছিল কিন্তু নদীয়ে হয়তো সেই কথাটো জনা নাছিল কোড অফ কণ্ডাক্ট লাগি থাকিলে যে বান নাহিব সেই কথাটো নদীয়ে নাজানে সেই কথাটো বানপানীয়ে নাজানে কিন্তু আমাৰ জনাখিনিয়েতো জানিছিল তাৰপিছতো কাম নহ'লে এতিয়া দুৰ্যোগৰ সম্ভাৱনাটো কেনেকুৱা আৰু এই বিষয়টো কি ধৰণে চাইছে আপুনি গোটেই কথাই চাওক এইটোতো আজি যে নতুন কথা নহয় যে আজিহে হ'ব এই বছৰ হৈছে বানপানী আহিছে 1896 1896 চনৰ পৰা অসমত বানপানী আৰম্ভ হৈছে আৰু মাথাউৰি বোলা বস্তুটো আৰম্ভ হৈছে 1952 চনৰ পৰা গতিকে এই দীঘলীয়া সময় পিছত প্ৰত্যেক বছৰে বানপানী আহে প্ৰত্যেক বছৰে হাহাকাৰ লাগে প্ৰত্যেক বছৰে 4 মাহমান ইয়াত ব্যস্ত হৈ থকা যায় 6 মাহমান মানুহ ব্যস্ত হৈ থাকে যায় দিল্লী দিছপুৰ দৌৰাদৌৰি হৈ থকা গতিকে এই কথাটো সকলো জনা কথা কিন্তু প্ৰশ্নটো হ'ল যে বানপানী কেতিয়া আহে কেলেণ্ডাৰখন লাগে আমাক কিন্তু মই এটা দেখিছোঁ যে ব্ৰহ্মপুত্ৰক লৈ বা আমাৰ বানপানীক লৈ কোনো ভিজনো নাই আমাৰ আৰু মিছনো নাই এই দুটা যদি থাকিলেহেঁতেন আমি এখন ৰোড মেপ প্ৰস্তুত কৰিলোহেঁতেন এই ৰোড মেপখন প্ৰস্তুত কৰাৰ ক্ষেত্ৰত মই দেখিছোঁ যে সৰ্বানন্দ সোণোৱাল আহি পেলাই দুটামান খুব ভাল কাম কৰা পৰিলক্ষিত হৈছিল তেখেতে আহিয়ে কৈছিল যে ছেপ্টেম্বৰত কাম আৰম্ভ কৰিব লাগিব ছেপ্টেম্বৰত কাম আৰম্ভ কৰিব নহয় ছেপ্টেম্বৰত যদি কামখিনি আৰম্ভ কৰা যায় টেণ্ডাৰ কৰা যায় ডিচেম্বৰ মানৰ পৰা যদি কাম আৰম্ভ কৰি দিয়া যায় তেতিয়াহ'লে কামটো হৈ যায় এটা পৰ্যায়লৈকে আহি যায় কিন্তু এইটো দেখা গ'ল যে এইবাৰো দেখা গ'ল যে এতিয়া মাৰ্চ মাহ এপ্ৰিল মেলৈকে কাম হোৱা নাই অথচ জুনত বৰষুণ আহিলে গতিকে এই গোটেই কথাখিনি এই গোটেইখিনি চূড়ান্ত এটা প্ৰশাসন মই কথাটো এটা মানে আজি ক'বলৈ বাধ্য হৈছোঁ ষ্টেট গভৰ্ণমেণ্ট বা চেণ্ট্ৰেল গভৰ্ণমেণ্টে অসমৰ বানপানীক লৈ যিটো গুৰুত্ব দিব লাগিছিলে আজিলৈকে দিয়া নাই মই দুটামান কথা মই যদি চাওঁ মই উনুকিয়াই থৈ দিব বিচাৰিছোঁ যে এই যে এই বাজেট বা বিভিন্ন ক্ষেত্ৰৰ কথাবিলাকত যোৱা 3টা বছৰ যিবাৰ আমাৰ বিজেপি চৰকাৰ থকাৰ 3টা বছৰে বিভিন্ন শিতানত মই দেখিছোঁ গোটেই এইবিলাক পাৰ্লিয়ামেণ্টৰ পৰা মই উলিয়াই আনিছিলোঁ বিভিন্ন শিতানত দেখিছোঁ যে বিভিন্ন শিতানৰ প্ৰায় 6,332 কোটি টকাৰ বাজেট এল'কেশ্যন বিভিন্ন শিতানত 3টা বছৰ 2015, 16, 17, 19 আৰু এইকেইটা 6,323 কোটি টকাৰ ভিতৰত এক্সপেণ্ডিচাৰ কৰিছে আৰু ইউটিলাইজ কৰিছে 750 কোটি টকা 12%। গতিকে 12% 3টা বছৰতে 12% যদি হয় তাতে ইমান গুৰুত্বপূৰ্ণ বিষয় এটা যিটো বিষয় লৈ পেলাই হাজাৰ হাজাৰ মানুহ মৰিছে অসমৰ ব্ৰহ্মপুত্ৰ ইতিমধ্যে মাটি খহাই দিছে খহনীয়া এটা ভয়ংকৰ অৱস্থা এই গোটেই অৱস্থাটোৰ পৰা যিমান দূৰ গুৰুত্ব দিব লাগিছিল আহি চাওক আজি ব্ৰহ্মপুত্ৰখন 2019-12 আৰু 28 চনত যেতিয়া ছাৰ্ভে চলিছিল তেতিয়া ব্ৰহ্মপুত্ৰখন আছিলে 3,870 বৰ্গ কিলোমিটাৰ আৰু আজি 2006 আকৌ ছাৰ্ভে যেতিয়া হ'ল সেইটো ব্ৰহ্মপুত্ৰখন 6,080 বৰ্গ কিলোমিটাৰ ব্ৰহ্মপুত্ৰখন দুখন হ'ল গতিকে ইৰোচনত যে খেতি মাটি যে লৈ গ'ল সংকুচিত হৈ গৈ আছে গতিকে খেতি মাটিখিনি ৰক্ষা কৰাৰ কাৰণে কোনো চিন্তা চৰ্চা নাই যদি গভৰ্ণমেণ্ট আহি পেলাই কৈছিলে যে আমি প্ৰায় 40,000 কোটি টকা দি কাম কৰিম 2017 ছেপ্টেম্বৰতে ঘোষণা কৰিলে সেইটো একো নহ'ল গতিকে মই এই কথাতে দেখিছোঁ যে এই গোটেই বিষয়টো এটা ভয়ংকৰ ভৱিষ্যতলৈ ঠেলি দিয়া হৈছে আৰু আমি যেন বানপানীৰ লগতে সহাৱস্থান কৰিব লাগিব মানি লৈছে যেন গোটেই বিষয়টো হৈছে মই আশা কৰিম এতিয়াও সময় আছে অন্ততঃ সৰ্বানন্দ সোণোৱালে অন্ততঃ শক্তিশালী স্থিতি লওক যে এইটো আটাইতকৈ সমস্যা প্ৰত্যেক বছৰে কিন্তু আমাৰ অৰ্থনীতি তললৈ গৈ আছে প্ৰত্যেক বছৰ আমাৰ কি হ'ল আমাৰ বানপানী আহে বানপানী চব ব্যস্ত হৈ খেতি মাটি নষ্ট হয় আমি বাহিৰৰ পৰা আকৌ বস্তু আনিবলগীয়া হয় এই গোটেই ইকনমিটো যে ধ্বংস হৈ গৈছে সেই কথাটো আমি চিন্তা কৰা নাই গতিকে এইটো এটা গুৰুত্ব দিয়া উচিত বুলি মই ভাবোঁ ঠিক আছে তপন দাস ডাঙৰীয়া অগপ মুখপাত্ৰ আপুনি চৰকাৰী পক্ষত এতিয়াও আছে এই মুহূৰ্তত আছে আগত কি আছিলে সেই সম্পৰ্কে আমি ক'বলৈ নাযাওঁ কিন্তু এটা কথা যিটো প্ৰসংগ উত্থাপন কৰিছে আমি তালিকা দেখুৱাইছোঁ তালিকা আপোনালোকে চালে গোহাঁই ডাঙৰীয়াই কৈছে যে কি ধৰণে কাম হ'ব লাগিছিল কি ধৰণে হৈ আছে
আমি দেখা পাম যেতিয়া বানপানী আহিব আকৌ দুৰ্যোগ হ'ব হা হুমুনিয়া আপোনালোকেও কাঢ়িব কিন্তু এই মুহূৰ্তত সেই কথাবোৰ আপোনালোকৰ চিন্তাত নাহে নেকি চৰকাৰে চিন্তা নকৰে নেকি বা চৰকাৰী পক্ষই চিন্তা নকৰে নেকি আৰু জলসম্পদ বিভাগৰ যিগৰাকী মন্ত্ৰী তেখেতে বাৰু চৰকাৰৰ পৰা আঁতৰি যোৱাৰ আগতো আছিলে বৰ্তমানো হৈ আছে আৰু আপোনালোকৰ দলৰে মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া দলৰ কাৰ্যকাৰী সভাপতি এগৰাকী সচেতন বা দায়িত্বশীল যুৱ নেতা হিচাপে আপোনালোকেও সেই সম্পৰ্কে কেতিয়াও তেখেতক নকয় নে তেখেতে নিজে বুজি নাপায় হয় পোনপ্ৰথমতে নমস্কাৰ জনাইছোঁ আজি আমাৰ যিটো বিষয়ৰ ওপৰত আলোচনা কৰা হৈছে এই গোটেই বিষয়টো অসমীয়া জাতিৰ কাৰণে অতি দুৰ্ভাগ্যজনক বিষয় বুলি মই ভাবোঁ কিয়নো যেতিয়া 1950 চনৰ পৰা যেতিয়া ভূমিকম্প হৈছিল বৰ ভূমিকম্প হৈছিল সেই বৰ ভূমিকম্প হোৱাৰ পিছৰে পৰা তথা হিমালয় বা অৰুণাচলৰ পৰা যিবিলাক গেট আহি ব্ৰহ্মপুত্ৰ নদীখন তৰাং অৱস্থালৈ লৈ আহিলে সেই তেতিয়াৰ পৰাই কিন্তু এই বানগৰা খহনীয়াৰ সমস্যাটো সদায় হৈ আহি আছে আৰু আপুনি এটা কথা গম পাইছে যে এই যিখন চৰকাৰৰ কথা আপুনি ইতিমধ্যে মোক সুধিছে এই চৰকাৰখন চলিছে মাত্ৰ 3টা বছৰ এই সময়খিনিৰ কথাটো মই কৈছোঁ কেশৱ মহন্ত ডাঙৰীয়াৰ কথাটো যিটো কৈছে এইটো কথাটো দুৰ্ভাগ্যজনক এই কাৰণে কৈছে যে অসমীয়া জাতিটোৱে ইমান দিনে বিভিন্ন জাতীয় দল সংগঠন বা ৰাজনৈতিক দলে সদায় কৈ আছিল এই সমস্যাটো বানপানী সমস্যা তথা গৰাখহনীয়া সমস্যাটো এটা ৰাষ্ট্ৰীয় সমস্যা হিচাপে স্বীকৃতি দিব লাগে কিন্তু সেইটো কথা আজিলৈ হৈ নুঠিলে তথাপিতো মই এটা কথা ক'ব বিচাৰিছোঁ কেশৱ মহন্ত ডাঙৰীয়াই যেতিয়া দায়িত্ব ল'লে বা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত যিখন চৰকাৰ হ'ল সেই চৰকাৰখনে আৰম্ভণিতে 52টা ভগা মথাউৰি বেকলগ হিচাপে পাইছিলে যিটো তেখেতসকলে আহিয়ে সেই ভঙা মথাউৰিবিলাক সম্পূৰ্ণৰূপে সমস্যাৰ সমাধান কৰিছিলে আৰু আপোনালোকে দেখুৱাইছে যে মৰিগাঁৱত মিকিৰগাঁও বা দৰঙত কুৰুৱা বা নগাঁৱত বৰঘুলি গোৱালপাৰাত এনেকৈ আপোনালোকে কেইটামান স্পৰ্শকাতৰ হিচাপে দেখুৱাইছে মই আজি যিহেতু আপোনালোকে মাতাৰ পিছত মই ৱেবছাইটত চালোঁ গোটেই বস্তুখিনি চাওঁতে কিছুমান কিন্তু মই ডাটা দেখা পালোঁ ইয়াতে যে মিকিৰগাঁৱৰ কাৰণে ইতিমধ্যে SOPDৰ কথা আমাৰ গোহাঁই ডাঙৰীয়াই কৈছে তেওঁলোক যথেষ্ট জ্যেষ্ঠ মানুহ তেওঁলোক জ্যেষ্ঠ ঠিকাদাৰ যিহেতু তেওঁলোকে গম পাব ইতিমধ্যে SOPDৰ কাৰণে 15 কোটি টকা ইতিমধ্যে চেংচন দিয়া হৈছে প্লাছ কুৰুৱাৰ কাৰণে 2 কোটি 20 লাখ নাবাৰ্ডৰ পৰা SDRFৰ পৰা 1 কোটি 60 লাখ ঠিক তেনেকৈ বিভিন্ন পৰ্যায়ক্ৰমে চেংচন দিয়া হৈছে কাম কেতিয়া হ'ব গোহাঁই ডাঙৰীয়া চেংচন ঠিক আছে আপুনি এটা ভাল পইণ্ট এটা কৈছে আচলতে কথাখিনি শেষ কৰোঁ তাৰমানে এই গোটেই কথাটো এতিয়াও কিয় হোৱা নাই ইতিমধ্যে তেখেতে যে কৈছে মডেল কোড অফ কণ্ডাক্ট যিটো মডেল কোড অফ কণ্ডাক্ট লাগিছে প্ৰথমতে আমাৰ পঞ্চায়তৰ নিৰ্বাচন হ'ল পঞ্চায়তৰ নিৰ্বাচনৰ পিছত লোকসভাৰ নিৰ্বাচন হ'ল কিন্তু এতিয়াও কোড অফ কণ্ডাক্ট লাগি আছে 27 তাৰিখলৈকে লাগিব যদিও 23 তাৰিখে ইলেকশ্যন শেষ হয় 27 তাৰিখলৈকে লাগিব তাৰপিছত মন্ত্ৰী হিচাপে তেখেতে কোনো ধৰণৰ মানে দায়িত্ব লৈ কাম কৰিব নোৱাৰিলেও চিফ ছেক্ৰেটাৰীৰ জৰিয়তে দিল্লীলৈ ইয়াৰ বিষয়ে পত্ৰ প্ৰেৰণ কৰিছিল আৰু মহি গোহাঁই ডাঙৰীয়াই কোৱাৰ নিচিনা 7 তাৰিখে যোৱা 7 তাৰিখে আমি শুনিবলৈ পাইছোঁ ইয়াৰ ওপৰত কাম কৰিবৰ কাৰণে ইতিমধ্যে এলাউ কৰিছে মানে এছুৰেঞ্চ দিছে মানে ক্লিয়াৰেঞ্চ দিছে এতিয়া কথাটো মই ক'বলৈ বিচাৰিছোঁ যে কেশৱ মহন্ত ডাঙৰীয়া ইতিমধ্যে যি বানপানী হৈছেগৈ ইতিমধ্যে ডিব্ৰুগড়ৰ কথাই কওক লখিমপুৰে কওক বা মৰিগাঁৱৰে কওক ইতিমধ্যে বিভিন্ন অঞ্চল তেওঁ পৰিদৰ্শন কৰিছে ইয়াৰ উপৰি সৰ্বানন্দ সোণোৱাল চৰকাৰখনৰ কথা মই এটা কথা ক'ব বিচাৰিছোঁ আগতে হয়তো মহি গোহাঁই ডাঙৰীয়া গম পাব আগতে চিফ মিনিষ্টাৰে ইমান ৰিভিউ মিটিং পাতা নাছিল চাগে এইবাৰ চৰকাৰখনত যিমান ৰিভিউ মিটিং হৈছে 3 মাহৰ মূৰে মূৰে চিফ মিনিষ্টাৰে ৰিভিউ মিটিং পাতে প্লাছ লগতে আমাৰ মাননীয় মন্ত্ৰী মহোদয়ে প্ৰত্যেকটো মাহতে তেওঁ যদি এনেকুৱা অৱস্থাও গৈছে আমি দেখিছোঁ যে এনেকুৱা অৱস্থা গৈছে মথাউৰি ভাঙিল বুলি ৰাতি 12টা বজাত খবৰ পাইছে তেওঁ যদি 2 ঘণ্টা কিলোমিটাৰ দূৰত্বৰ ৰাস্তাত থাকে তেওঁ সেই ৰাতি গৈয়ে বিষয়াক লৈ ডিচিক লৈ গৈ তেনেকুৱা ধৰণৰ কাম কৰিছে বুলি আমাৰ মহি গোহাঁই ডাঙৰীয়া গম পাব ঠিক আছে সেইকাৰণে কৰিছোঁ স্পেচিফিকলি আপুনি পইণ্ট যিটো কৈছে সেইটো কথা মই আহিম অন্য অতিথিসকলৰ ওচৰলৈ গোহাঁই ডাঙৰীয়া আপুনি একমত নেকি একমত তেখেতে যিটো কথা কৈছে মই এই কথাটো মই আগতে তেখেতে ফুকন ডাঙৰীয়াই কওঁতে মই ইণ্টাৰফেয়াৰ কৰিম বুলি ভাবিছিলোঁ যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই তৎপৰ হৈছে কিন্তু এই কথাখিনি আমি যেতিয়া তেখেতে প্ৰথম মুখ্যমন্ত্ৰী হৈছিলে আমি তেখেতে প্ৰথম 2 বছৰ এতিয়া 3 বছৰ হ'বলৈ এমাহমান হয়তো বাকী আছে প্ৰথম বছৰ আপুনি তেখেতে যি মানে আমাৰ বিভাগীয় মন্ত্ৰীৰ কথা কৈছে মই তেখেতকো বহুবাৰ লগ পাইছোঁ অতি স্পৰ্শকাতৰ সময়ত জেগাটো পাইছোঁ যেতিয়া মানে হাতীমৰা মথাউৰি ভাগিছে সেই হাতীমৰা মথাউৰি ভঙা দিনাখনেই মই পাইছোঁ ঠিক মানে এইটো কথা এইটো কাৰণে নহয় যে তেখেতসকলে তৎপৰ হৈছে যোৱা 2টা বছৰত 16, 17 আৰু 17, 18 চনত আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে এখেতে যদি কয় 52টাতে বেকলগত পোৱা বুলি কৈছে আজি যদি কয় আজি যদি হঠাৎ যদি চৰকাৰখন বদলি হয় আজি যদি নিৰ্বাচন হয় তেতিয়াহ'লে 168টা
বা 218টা তেখেতক বেকলগত পোৱা বুলি ক'ব লাগিব যে গতিকে এইটো হ'ল তেখেতৰ আগৰ চৰকাৰৰ এটা ভগ্নমতাই মোটামুটি সেইটো হয় কাৰণ সেইটো SDF স্কিম কিন্তু এটা কথা আছে তেখেতৰ মই প্ৰথম কথা ক'ম তেখেতৰ কথাটো ক'ম যে যেতিয়া প্ৰথম লৈছিলে তেখেতৰ মুখ্যমন্ত্ৰী মহোদয় যথেষ্ট তৎপৰ হৈছিলে আমি তেখেতক আমি শুভেচ্ছা জনাইছিলোঁ যে তেখেতে এটা ডেডলাইন দিছিলে ডেডলাইনটো আমি কৈছিলোঁ যে অকল ঠিকাদাৰ কাম কৰিবলৈ ডেডলাইন দিয়ে নহ'ব আপুনি ৰেভিনিউ ডিপাৰ্টমেণ্টৰ ডেডলাইন দিয়ক আপুনি বিত্ত বিভাগক ডেডলাইন দিয়ক বিত্ত বিভাগে যাতে নৱেম্বৰ মাহত মানে স্কিমবিলাক চেংচন দিব পাৰে তাৰ কাৰণে আপুনি ডেডলাইন দিয়ক ৰেভিনিউ ডিপাৰ্টমেণ্টে অক্টোবৰ নৱেম্বৰ মাহত যাতে চেংচন কৰিব পাৰে চেংচন কৰিছে এখেতে যিখিনি কথা চেংচন কৰিছে চেংচন কোনদিনা কৰিছে আজি মিকি গাঁৱৰ কামটো যিটো কাম চেংচন হৈছে কিন্তু তাৰ পাছৰ এই বছৰ তেখেতে ক'লে মই মোৰ মুখ্যমন্ত্ৰী তেখেতকো মই সুধিম বা তেখেতৰ আপোনাৰ মুখ্যমন্ত্ৰীয়ে হওক বা বিভাগীয় মন্ত্ৰী হওক এই বছৰ ডেডলাইন কিয় নাই ডেডলাইন এইকাৰণেই নাই তেখেতসকলে নিৰ্বাচন আয়োগ নিৰ্বাচন কোড অফ কণ্ডাক্টৰ কথা কৈছে তেখেত ঠিকেই যিহেতুকে ডিপাৰ্টমেণ্টক এছুৰেঞ্চ দিয়া হৈছে যে তোমালোকে বেক কোড অফ কণ্ডাক্ট হোৱাৰ আগতে নিবিদাবিলাক আহ্বান কৰা এতিয়া পথাৰ বলি কোন হৈছে কি বলি পথাৰ কোন হৈছে এতিয়া ঠিকাদাৰসকল হৈছে ঠিকাদাৰসকলে 2% আৰ্নেষ্ট মনিত 365 কোটি টকাৰ আৰ্নেষ্ট মনি 2% কৈ আৰ্নেষ্ট মনি দি তেখেতলোকে 3 মাহ দিন বহি আছে ইয়াৰ ইণ্টাৰেষ্ট কোনে দিব এতিয়া কামখিনি কৰিব নোৱাৰিব খবৰ বলিও কিন্তু খবৰ বলিও আপোনালোকে হ'ব লাগিব খবৰ কৰিবলৈ গ'লেও আজি ঠিকাদাৰসকলে তাত বলি হ'ব লাগিব আজি যেনেকৈ মাজুলীত হৈছে আজি ক'ৰবাত পেলাচাৰিং এখন মাৰিবলৈ যাওঁতে ঠিকাদাৰ দুখৰ বুলি পাব্লিকবিলাকতো তেখেতলোকে নাজানে কি টিএছ কি পোনপটীয়াকৈ আপুনি ক'ব বিচাৰিব প্ৰথম 2 বছৰত মই যিটো দেখিছোঁ মুখ্যমন্ত্ৰী হওক আমাৰ বিভাগীয় মন্ত্ৰী হওক তেখেত যথেষ্ট তৎপৰ FMP আঁচনিখিনি এটা মৰি যাব বিচাৰিছিলে সেইখিনি কিন্তু জীৱিত কৰাৰ ক্ষেত্ৰত কিন্তু আমাৰ বিভাগীয় মন্ত্ৰী যথেষ্টখিনি অৰিহণা আছে সেইখিনি স্বীকাৰ কৰিবলৈ কিন্তু এই বছৰ কি হ'ল এতিয়া আমি এই বছৰ কথাটোৱে কৈছোঁ এতিয়া যিখিনি কাম এতিয়া চলি আছে ক'ৰবাত চেৰা চৌকাকৈ কাম চলি আছে মানে মই এখন এটা টক শ্ব'ত আপোনালোকক কোনোবা আছাম টক শ্ব'ত ক'ৰবাত দেখিছিলোঁ যে কাম চলি আছে সেই কামখিনি কিন্তু নতুন বছৰ কাম নহয় যোৱা বছৰ তেখেতে ডেডলাইন দিয়া যিখিনি কাম শেহতীয়াকৈ দিলে ডেডলাইন দিয়াৰ পাছত দিলে সেই কামখিনি কিন্তু এতিয়া ঠিকাদাৰবিলাকে কৰি আছে কিন্তু এইটো বছৰৰ কাৰণে কোনো কাম নহয় এই বছৰৰ কাৰণে আপোনাক মই ক'লোৱেই কেইটামান স্কিম কিন্তু এইকেইটা স্পৰ্শকাতৰ সেইটোতো আপুনি মানে এইকেইটা স্পৰ্শকাতৰ যিকোনো মুহূৰ্তত দুৰ্যোগ হ'ব পাৰে এক মিনিট কৈ লৈছোঁ এখেতে যিটো মুখ্যমন্ত্ৰী মহোদয় বা বিভাগীয় মন্ত্ৰীক তৎপৰ নোহোৱা কথা কৈছে 2 বছৰৰ আগতে আছিলে আজি নহয় সেনেকুৱা ধৰণৰ কথা এটা উল্লেখ কৰিছে মই এই কথাটো 1 মিনিটত কৈ দিব লাগিব তেখেত যথেষ্ট জ্যেষ্ঠ তথা এই গোটেই বিষয়টোৰ লগত তেখেত জ্ঞাত মানে জ্ঞানী মানুহ মুখ্যমন্ত্ৰী মহোদয়ৰ সমষ্টিত মাজুলীত আপোনালোকে দেখা পাইছে আপোনালোকৰ টিভিটো আমি দেখা পাইছোঁ ব্ৰহ্মপুত্ৰ বৰ্ডৰ দ্বাৰা জিঅ'বেগৰ এটা প্ৰজেক্ট এটা আছিল যিটো জাষ্ট কেইদিনমান আগতে দেখুৱাই আছে মুখ্যমন্ত্ৰী মহোদয় আৰু বিভাগীয় মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াই আলোচনা কৰি ব্ৰহ্মপুত্ৰ বৰ্ডৰ চেয়াৰমেনক দিল্লীৰ পৰা মাতাই আনি বৰ্তমান চেয়াৰমেনজন মাজুলীত আছে আৰু অহাকালি মই জনামতে চিফ মিনিষ্টাৰ অনাৰেবল ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰ আৰু সেই চেয়াৰমেনৰ লগত আলোচনা হ'ব যে এনেকুৱা ধৰণৰ কিয় ঘটনা ঘটি আছে মই এইটো কথা এইকাৰণে কৈছোঁ যে বৰ্তমানেও সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তৎপৰ হৈ আছে বা ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰ কেশৱ মহন্ত ডাঙৰীয়া তৎপৰ হৈ আছে যাতে অসমৰ জনসাধাৰণক যাতে কোনো ধৰণৰ বিপদত নপৰে সেই কথাটোক লৈ কিন্তু সদায় তৎপৰ হৈ আহিছে ঠিক আছে না মই আহিম সম্পৰ্কে আহিম মই এটা বিৰতি ল'ব লাগিব এটা বাণিজ্যিক মাজুলীৰ কথা আপুনি স্পষ্ট মাজুলীৰ কথা আপুনি কওক মাজুলীৰ যিটো প্ৰসংগ উত্থাপন কৰে তাত ময়ো গৈছোঁ নিজে গৈছিলোঁ মই নিৰ্বাচনৰ সময়ত আৰু তাত মই উপস্থিত হৈছিলোঁ টিকে নামৰ যিটো কোম্পানীয়ে সেই কামটো কৰি আছিলে আৰু বিজেপিৰ এগৰাকী মন্ত্ৰী কেন্দ্ৰীয় চৰকাৰ মন্ত্ৰী কিৰণ ৰিজিজুৰ ঘনিষ্ঠ এজন ঠিকাদাৰে সেই কামটো কৰিছিল 7 কিলোমিটাৰ 28 কিলোমিটাৰ আছিলে 7 কিলোমিটাৰ নিৰ্মাণ হৈছে আৰু বাকীখিনি নিৰ্মাণ কৰিবলৈ আছে তাতো যি নিৰ্মাণ কাৰ্য হৈছিল সেয়াও মই দেখুৱাইছিলোঁ কি ধৰণৰ হৈছিলে খুব দুৰ্যোগ প্ৰৱণ হৈ আছে এতিয়া সেই অঞ্চলটো এটা সময় বাণিজ্যিক বিৰতি পুনৰ উভতি আহিম
উভতি আহিছোঁ অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ আমি কথা পাতি আছোঁ সম্ভাৱ্য দুৰ্যোগ সম্পৰ্কে আচলতে আসন্ন এই দুৰ্যোগ হ'ল জলদুৰ্যোগ আৰু কাৰ বাবে আচলতে সৰ্বসাধাৰণ ৰাইজ পণবন্দী হৈ আছে কেইবাটাও স্পৰ্শকাতৰ অঞ্চল আমি সেই অঞ্চলৰ মথাউৰিসমূহ তালিকা এখন প্ৰস্তুত কৰিছোঁ 10টাকৈ মথাউৰি কেইবাটাও স্থানত সেই তালিকা আমি দেখুৱাই গৈছোঁ আৰু আপোনালোকে আচলতে এই সম্ভাৱ্য বিপদৰ আগজাননী এই মুহূৰ্ততে লাভ কৰিব পাৰে কাৰণ সেইকেইটা মথাউৰিৰ কাম আৰু সম্পন্ন হোৱাৰ আশা দেখা নাই মই বুলিয়ে নহয় আমি বুলিয়ে নহয় সংবাদ মাধ্যম বুলিয়ে নহয় ঠিকাদাৰ সন্থায়ো আশা দেখা নাই ঠিকাদাৰসকলেও আশা দেখা নাই সেই কথা স্পষ্টকৈ কৈছে আৰু বেছি স্পষ্টকৈ ক'ব আপোনালোকক আৰু কাৰ ভুলৰ বাবে হৈছে আচলতে পানী যেতিয়া হ'ব দুৰ্যোগ যেতিয়া আহিব সাজু থাকিব লাগিব আৰু তাৰপিছত হুমুনিয়াহ কৰাৰ বাহিৰে বেলেগ একো তাত উপায় নাই কিন্তু ভুল নিশ্চয় আছে কৰণীয় নিশ্চয় আছিল অসমৰ দৰে এখন ৰাজ্য প্ৰতি বছৰে বান হয় সেইটো নজনা নুশুনা কথা নহয় কোড অফ কণ্ডাক্ট যে লাগিব সেয়াও নজনা কথা নহয় আৰু মই পূৰ্বে উল্লেখ কৰিছোঁ পানীয়ে কেতিয়াও নুবুজে কোড অফ কণ্ডাক্টৰ কথা কোনফালে আহিব লাগে নিজৰ মতে আহি থাকিব দুৰ্গাদাস বড়ো ডাঙৰীয়া মই মুহিদাৰ ওচৰলৈকে আহি আমি যিহেতু মাজুলীৰ প্ৰসংগটো উত্থাপন কৰিছোঁ এই প্ৰসংগ আপোনাৰ পৰা জানিম পৰৱৰ্তী সময়ত কিন্তু তথাপি মই এবাৰ দুৰ্গাদাস বড়ো ডাঙৰীয়াৰ ওচৰলৈকে আহিব বিচাৰিছোঁ কাৰণ দেখা গৈছে তেখেতে কোড অফ কণ্ডাক্টৰ কথা কৈছে সাহসীয় পক্ষৰ ফালৰ পৰা কোৱা হৈছে কোড অফ কণ্ডাক্ট লাগিল আচলতে সকলোৱে দুটাকৈ নিৰ্বাচনত ব্যস্ত হৈ থাকিলে শাসক বিৰোধী সকলোৱে সাহসীয় পক্ষ হিচাপে বানপানীৰ প্ৰসংগটোক লৈ আপোনালোক সৰব হ'ল জানো নে নিৰ্বাচনৰ কোনোবা এখন সভাতে বানপানীৰ কথাটো ক'লে নে এইবোৰ ইছ্যুক লৈ কেতিয়াবা সভা সমিতিত আপোনালোকে ক'লে কেতিয়াওতো নক'লে না চাওক বানপানীটো ইস্যু কৰিবলগীয়া যদি কোনোবাই ইস্যু কৰি পেলাই নিৰ্বাচন খেলিব খোজে সেইটো খুব এটা শুদ্ধ কথা নহ'ব আমাৰ প্ৰত্যেক বছৰে বানপানী গৰাখহনীয়া হয় কিন্তু মই আপোনালোকক বানপানীটো ইস্যু নহয় নেকি নিৰ্বাচন ইস্যু হ'ব নোৱাৰে শুনক 20 মিনিটত মই এটা সাধু ক'ব খুজিছোঁ 20 ছেকেণ্ডত এইখন চৰকাৰে অসমৰ মানুহক সপোন দেখুৱাইছিল সঁচাকৈ ময়ো দেখিছিলোঁ মই ভাবিছিলোঁ ইমান দিন অসম গণ পৰিষদ চৰকাৰে নোৱাৰা কংগ্ৰেছে নোৱাৰা কাম এটা কৰিব খুজিছে এইটো নিচিনা ভাল কাম নহ'ব আৰু এইটো যদি কৰে এই সৰ্বানন্দ সোণোৱাল চৰকাৰখন আগত 50 বছৰ থাকিব বুলি ভাবিছিলোঁ সেই সাধু কথাটো হ'ল তেওঁলোকে ডিব্ৰুগড়ৰ পৰা গোটেই নদীটো খান্দি নদীটোৰ দুই পাৰে দুটা এক্সপ্ৰেছ হাইৱে বনাব ধৰকন সুহানা হোগা কৰি তাত মানুহ অহা যোৱা কৰিব আৰু সেই ৰাস্তা বচাবলৈ ৰাস্তাই মথাউৰি হ'ব আৰু চিৰদিনৰ কাৰণে এটলিষ্ট ব্ৰহ্মপুত্ৰৰ যে মথাউৰি সেই মথাউৰিৰ সমস্যাটো নাইকিয়া হ'ব এক সুন্দৰ সপোন দেখুৱাইছিল ময়ো ভাল পাইছিলোঁ এইটো যদি কৰিলেহেঁতেন আজি ব্ৰহ্মপুত্ৰ খন্দাও নাই দুইফালে ৰাস্তাৰো মানে এক টুকুৰি মাটিও পৰা নাই আৰু আজি যেনেকৈ আছে তেনেকেই আছে এই যে সপোন দেখুৱাইছিল অসমৰ মানুহক এই সপোন 5 বছৰ 3 বছৰ গ'ল তেখেতসকলৰ কেন্দ্ৰীয় চৰকাৰৰ 5 বছৰ গ'ল য'ত ৰাজ্য চৰকাৰে নোৱাৰে কেন্দ্ৰীয় চৰকাৰ জড়িত আছিল কেন্দ্ৰীয় চৰকাৰৰ কিন্তু নীতিন গাডকাৰী ডাঙৰীয়াও সেই সপোনটোৰ লগত কিন্তু আমাক সপোন দেখুৱাইছিল ৰাজ্য চৰকাৰৰ লগত এতিয়া মই এইটো কৈছোঁ 168টা মথাউৰি আজিৰ দিনটোত যি আছে তাৰ 143টা মথাউৰি বিপদ সংকুল আৰু বেছি বিপদ আপোনালোকে 10টা কৈছে হয় এই বেছি বিপদত থকা 10টাটো এই মুহূৰ্তত মই জনা নাছিলোঁ মানে ঠিকাদাৰ সন্থাৰ সভাপতি ডাঙৰীয়াই যিটো কৈছে এইটো সময়ত মথাউৰি বনোৱা আৰু নাযায় কি কাৰণত নাযায় তেওঁ অলপ ব্যাখ্যা দিছে আৰু আমি উপলব্ধি কৰিব পাৰিছোঁ যে আমি দেখি আহিছোঁ যেহেতু বানপানী গৰাখহনীয়া আমি দেখি আহিছোঁ গতিকে আমি লক্ষ্য কৰিছোঁ যে কোড অফ কণ্ডাক্টৰ কথাটো কেতিয়াও নাখাতে এই কাৰণে নাখাতে কোড অফ কণ্ডাক্টৰ কথাটো আপোনালোকে জানে কেইদিনমান আগতে ফণী হৈছে ফণীত কোড অফ কণ্ডাক্ট তেওঁলোকে টেম্পৰাৰী উঠাই দিছে আমাৰ কাৰণে এইটো প্ৰাকৃতিক দুৰ্যোগ কাৰণ আমাৰ সম্ভাৱ্য দুৰ্যোগ এইটো প্ৰতি বছৰে হয় প্ৰত্যেক বছৰে হয়তো এইটো দুৰ্যোগৰ কাৰণে ৰাজ্য চৰকাৰখনে সাৱধান থকা উচিত আছিল আৰু আপোনালোকে এতিয়াও গুগল খুলিলে দেখা পাব প্ৰত্যেক বছৰে যদি এনেকুৱা MP MLA পঞ্চায়ত নিৰ্বাচন আহে সেই সময়ৰ চৰকাৰবিলাকে প্ৰায়ৰ পাৰ্মিশ্যনৰ কাৰণে এপ্লাই কৰি থয় তেওঁলোকে কোনোবা বছৰত নাই কৰা বেলেগ কথা এই ৰাজ্য চৰকাৰখনে এটলিষ্ট এই 1.5-2 মাহ যি আছে সদব্যৱহাৰ কৰিব পাৰিলেহেঁতেন কোড অফ কণ্ডাক্টৰ নামত তেওঁলোকে এই 2-2.5 মাহ তেওঁলোকে বহি থাকিলে গতিকে কোড অফ কণ্ডাক্ট প্ৰশ্নটো এইটো নাহে মই কৈছোঁ যে এগৰাকী আমাৰ মাননীয় বক্তাই কৈছে যে হেমাহি কৰিছে ঠিকাদাৰ সন্থাৰ সভাপতি ডাঙৰীয়াই প্ৰহসন বুলি কৈছে অনিহা বুলি কৈছে চৰকাৰক তেখেতসকলে মই ক'লে দায় লাগিব মই যেহেতু বিৰোধী পক্ষৰ মানুহ তেখেতসকলে যিকেইটা বিষয় ইয়াত উত্থাপন কৰিছে সেই উত্থাপন কৰা বিষয়কেইটা তেখেতসকলে এই কাৰণে উত্থাপন কৰিছে এইটো আজিৰ দিনটোত হয় যি চৰকাৰে নাথাকক মই ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰে অনিহা কৰিছে
বা কোনোবাই কৰিছে এইটো নহয় যিখিনি বিষয়া আছে যিখিনি কৰ্মচাৰী আছে মই আজি ঠিকাদাৰ সন্থাৰ সভাপতি আছে কাৰণে ক'ব খোজা নাই এণ্টায়াৰ ছিনিয়ৰ অফিচাৰ কোনেও কাকো সহায় কৰিবলৈ নাই তেওঁলোকে যেন ঠিকাদাৰক ডিষ্টাৰ্ব কৰিব ৰাইজক ডিষ্টাৰ্ব কৰিব কেনেকৈ পইচাটো ৰিলিজ নকৰে কেনেকৈ চেংচন নকৰে তেওঁলোকক এনেকুৱা হাৰাশাস্তি কৰে সদৌ শেষত সকলো কষ্ট সহ্য কৰি ঠিকাদাৰে কাম কৰাৰ পিছত তেওঁলোকে আকৌ তেওঁলোকৰ পইচাখিনি পোৱাৰ সময়ত যিটো লেঠা দেখুৱায় তেওঁলোকক যিটো কন্দুৱায় আপোনালোকে আচৰিত হ'ব সেইটো কোনে কৰে বৰ্তমানৰ চৰকাৰে কৰে কৰি আহিছে চৰকাৰ নিশ্চয় চৰকাৰে হেড চৰকাৰ ঠিক আছে তেওঁলোকে তাত জড়িত গতিকে মই ভাবো মই একেবাৰে লাষ্ট পইণ্ট আৰম্ভণিতে মই লাষ্ট পইণ্ট কথা কৈছো যে এতিয়াও বহু টকা অলপ আগতে হিচাপ দেখুৱাইছে আমাৰ তপন দাস ডাঙৰীয়া বহু টকা যেহেতু পেণ্ডিং হৈ আছে এই টকাখিনি যদি গৰাখহনীয়া আৰু বানপানী শুকায় পাৰা যদি অৱস্থা থাকে প্ৰপাৰলি ইউটিলাইজ কৰক মোৰ দেন 300 ক্ৰ'ৰ্ছ আছে তাতকৈও বেছি আছে আহিম আপোনাৰ ওচৰলৈকে মই সত্যৰঞ্জন বৰা ডাঙৰীয়াৰ ওচৰলৈকে আহিব বিচাৰিছো বিজেপিৰ প্ৰতিনিধি আপুনি চৰকাৰৰ আটাইতকৈ শক্তিশালী দলটোৰে আপুনি প্ৰতিনিধি কিন্তু যিটো ঘটনা ঘটি গ'ল আচলতে কোড অফ কণ্ডাক্টৰ দোহাই দি ৰাইজক পণবন্দী কৰি ৰখা হৈছে আৰু সম্ভাৱ্য যি দুৰ্যোগ যি 10টা আচলতে কৈছে কেইবাটাও স্পৰ্শকাতৰ মোৰ দেন 100তকৈ অধিক আছে কিন্তু তাৰ ভিতৰত 10টা অতি স্পৰ্শকাতৰ যিকোনো মুহূৰ্তত ভাঙিব পাৰে আৰু যি ধৰণৰ কণ্ডিশ্যন ইতিমধ্যে ঠিকাদাৰ সন্থাৰ সভাপতিগৰাকীয়েও কৈছে ঠিকাদাৰসকল অসহায় আজিৰ তাৰিখত একো কৰিব নোৱাৰে কিন্তু চৰকাৰখনে সেইসকল ৰাইজৰ পৰা ভোট লৈছে ভোট বিচাৰিছিল কিন্তু সেই ৰাইজৰ যিটো বেছিক প্ৰব্লেম আছিলে প্ৰাথমিক সমস্যা আছিলে সুৰক্ষাৰ সমস্যাটোৰ কথা একেবাৰে চিন্তা নকৰিলে দুখ লাগিছে নেকি এই মুহূৰ্তত না নিশ্চিতভাৱে অসমৰ সমস্যাটো মই মোৰ আৰম্ভণিতে মই আপোনালোকক এটা কথা কওঁ আমি যেতিয়া অসমৰ বানপানীৰ সমস্যাটো বা আৰু ভূমিস্খলনৰ সমস্যাটো কথা পাতোঁ নহয় তেতিয়া আমি এজিপি বিজেপি বা কংগ্ৰেছ বুলি ইজনে সিজনক কটু কথা কোৱাটো উচিত নহয় মই সেই কথাটো কৈছোঁ কাৰণ আজি মই বিজেপি চৰকাৰ হৈছোঁ আপোনালোকে বিজেপিক গালি পাৰিব মই আকৌ কংগ্ৰেছক গালি পাৰিম সেই সমস্যাটোৱে ইটোৱে সিটোক ক'লে আমাৰ সমস্যাটো সমাধান নহয় অদীপ দাই খুব সুন্দৰকৈ কথাটো প্লেন কৰিছিলে মানে প্লেচ কৰিছিলে আৰু বাকী যিখিনি কথা আপুনি কৈছে গোটেই মাথাউৰি কথাখিনি ইতিমধ্যে আটাইকেইজনৰ বক্তব্যত সেই কথাখিনি ওলাইছে আৰু মোৰ সতীৰ্থ মানে আমাৰ শাসকৰ লগত আমাৰ লগত থকা অসম গণ পৰিষদৰ মুখপাত্ৰগৰাকীয়ে সেই বিষয়খিনি কোৱাৰ কাৰণে আৰু মোৰ কাৰণে সহজ হৈ গ'ল সেই বিষয়খিনি মই আকৌ ডুপ্লিকেট কৰিব খোজা নাই মই যিটো কথা মই এই কথাটো কোড অফ কণ্ডাক্টৰ নামত পণবন্দী কৰা নহয় নহল এইটো কৰিব পৰা গ'লহেঁতেন নে নগ'ল কৰিব পৰা স্কোপ কৰোঁ বুলি ক'লে স্কোপ আছিল মই তাকে ক'ব খুজিছোঁ আমাৰ ফেইলৰটো ক'ত মই অদীপ দাৰ কথাটো টানি আনি ক'ব খুজিছোঁ অসমত আজি যিটো সময়ত হৈছে নে 1952 চনৰ পৰা কৈছে যে 1952 চনৰ পৰা আমি মাথাউৰি বনোৱাৰ কাম আৰম্ভ কৰিছোঁ য'ত অসমৰ 1896 চনৰ পৰা বানপানী আৰম্ভ হৈছে আৰু অসমৰ কাৰণে বানপানীটো মানুহে সৃষ্টি কৰা সমস্যা নহয় ইট ইজ এ নেচাৰেল প্ৰব্লেম আৰু এইটো নেচাৰেল কেলামিটিজ হৈ থাকিব কিন্তু এতিয়া আৰু বাঢ়িব ইয়াৰ মাত্ৰাটো কাৰণ ইয়াৰ অকণমান যদি আমি আগলৈ যাওঁ এই অসমৰ বানপানীৰ সমস্যাটো বা নেচাৰেল প্ৰব্লেম যিখিনি আছে নেচাৰেল কেলামিটিজ যিখিনি আছে ইয়াত যদি আজি আমি ফেইলৰ হৈছোঁ ডেট ইজ ষ্ট্ৰেটেজিক ফেইলৰ প্ৰথম ফেইলৰটো আমি তাৰপিছত এডমিনিষ্ট্ৰেটিভ ফেইলৰ আমাৰ দুৰ্গা দাস বড়ো ডাঙৰীয়াই কথাটো প্ৰসংগটো আনিছিলে কিন্তু তেওঁ আকৌ সেই চৰকাৰলৈ লৈ গ'ল মই তেওঁ আমি এইটো কৈ আছোঁ মই আহি আছোঁ ষ্ট্ৰেটেজিক ফেইলৰ আৰু ইয়াত এডমিনিষ্ট্ৰেটিভ ফেইলৰ পলিটিকেল ফেইলৰ নথকা নহয় কিয়নো দে আৰ দ্য পলিচি মেকাৰ্ছ কিন্তু মূল কথাটো হ'ল কি জানে চৰকাৰখন আজি এজিপি কাইলৈ বিজেপি পৰহিলে কংগ্ৰেছ কাৰোবাৰ আহিব কোনোবা গুচি যাব কিন্তু যিসকল বেক অফিচত থাকে যিসকল এডমিনিষ্ট্ৰেটিভ অফিচাৰ যিসকল আপোনাৰ ডিচিৰ পৰা আৰম্ভ কৰি গোটেইসকল তেওঁলোকে আচলতে গোটেই ৰোডমেপখন প্ৰস্তুত কৰিব লাগে চৰকাৰখনক ছাপোৰ্ট কিন্তু সেই বিষয়টোত সেই অফিচাৰসকলে যদি ইনভলভ হ'ব লাগিছিল সেই ইনভলভমেণ্টটো কিন্তু আজি বিজেপিৰ চৰকাৰে থাকক আগত কংগ্ৰেছৰ চৰকাৰে থাকক কেতিয়াও আমি সেই বিষয়টো দেখিবলৈ পোৱা নাই আৰু তাৰোপৰি নিয়ন্ত্ৰণ কৰিব লাগিব সেইকাৰণে থাকিব নাই নিশ্চিতভাৱে থাকিব মই আৰু দুটামান বিষয় আপোনাক ক'ব লাগিব আপুনি এইকেইজনৰ বক্তব্যৰ কথা শুনি ল'লে কাৰণ ইয়াখিনি আৰু দুটামান কথা মই ক'ব লাগিব কাৰণ ভাৰতীয় জনতা পাৰ্টীক প্ৰতিনিধিত্ব কৰিছোঁ কৈছে যে কেন্দ্ৰীয় চৰকাৰে একো কৰা নাই কিন্তু কিছুমান যিখিনি কৰিছে মোৰ সতীৰ্থগৰাকীয়ে কৈছে তো আৰু দুটামান বিষয় মই এইখিনিতে কওঁ আমাৰ ঠিকাদাৰ সন্থাৰ সভাপতিগৰাকীয়ে কথাটো চাগে এগ্ৰী কৰিব আমাৰ যিখন লেণ্ড ৰেভিনিউ ৰেগুলেশ্যন এক্ট 1886 বোধহয় 86 সেই ব্ৰিটিছে তাহানিতে বনাই থৈ যোৱা তাৰ পিছৰ পৰা মোৰ বোধহয় কেতিয়াও মেজৰ এমেণ্ডমেণ্ট হোৱা নাই আৰু আপোনালোকে যেতিয়া এমেণ্ডমেণ্ট বনাবলৈ যায় মানুহে মাটি এৰি নিদিয়ে চাগে
সেইটো সমস্যা নিশ্চয় আপোনালোকে পাব লেণ্ড এনক্ৰচমেণ্টৰ সমস্যা হ'ব আৰু তাৰ কাৰণে প্ৰজেক্ট দীঘলীয়া হয় হাইৱে বনাওঁতে বিভিন্ন কামত এই সমস্যাবোৰ আহে এই বিষয়টো এটা থাকিব কিন্তু ব্ৰিটিছে সেই সময়ত আমাক লুটি লৈ যাব পাৰিলেহেঁতেন তাৰপিছত তেওঁলোকে কিয় লেণ্ড ৰেগুলেশ্যন এক্ট কৰিছিলে এই বিষয়বোৰ আমি চিন্তা কৰাৰ প্ৰয়োজন আছে নে সেইকাৰণে কৈছোঁ দিছ এ ষ্ট্ৰেটেজিকেল ফেইলাৰ এতিয়া মই মূল কথাটোলৈ আহিছোঁ যে ক'লে দুগাদাই ক'লে যে 5 বছৰ হৈ গ'ল কেন্দ্ৰত চৰকাৰখনৰ অসম চৰকাৰখনৰ হৈ গ'ল 3 বছৰ তাৰপিছত আমি কি কৰিছোঁ মূল কথাটো হ'ল চাওক আমি কি কৰিছোঁ ফ্লাডটোৰ লগত আমি যি ধৰণে আগবাঢ়িছোঁ আৰু আগতকৈ যিটো মই ফ্লাড কৈছোঁ আৰু যদি গ্ল'বেল কণ্টেক্সত আপুনি চাই নহয় এই ফ্লাডৰ বাঢ়িব কিয়নো ক্লাইমেট চেঞ্জ গ্ল'বেল ৱাৰ্মিং এইখিনি গ্ল'বেল প্ৰব্লেম আৰু এই গ্ল'বেল প্ৰব্লেমটো আমাৰ ইয়াত পৰিব যেনেকৈ উৰিষ্যাত ফণীৰ প্ৰব্লেম আপুনি বিভিন্ন ঠাইৰ পৰা উৰিষ্যাত পৰিছে আমাৰ ইয়াতো তাৰ প্ৰভাৱটো আমি দেখা পাইছোঁ তো ক্লাইমেট চেঞ্জ গ্ল'বেল ৱাৰ্মিং আজি আমি না কৰিব নোৱাৰোঁ কিন্তু আপুনি ক্লাইমেট চেঞ্জ গ্ল'বেল ৱাৰ্মিং সাধাৰণ ৰাইজক বুজাবও নোৱাৰে সেইখিনি সেইবাবেতো আপুনি বুজি পাইছে খুব সুন্দৰ আপুনি খুব সুন্দৰকৈ বুজি পাইছে বুজি পোৱাৰ পিছত যে বুজি পোৱাৰ পিছত চৰকাৰে নকলে সেইটোৱে ডাঙৰ চৰকাৰে কৰিব পৰা কাম আছিল কৰি আছে চাওক এম্বেংকমেণ্টৰ কথাখিনি মই নকওঁ মাথাউৰিৰ কথাখিনি ইতিমধ্যে সতীৰ্থগৰাকীয়ে কৈছে মই দুটামান কি কৰি আছে তাকে ক'ব খুজিছোঁ যে ফ্লাড ৰেজিষ্টেণ্ট ভেৰাইটি আমাৰ ফ্লাডত কোন এফেক্ট হয় মই কৃষক মৰ্চাৰ ৰাজ্যিক উপসভাপতি তো মই খেতিয়কৰ লগত মই ওতঃপ্ৰোতভাৱে জড়িত মই লখিমপুৰ দেখিছোঁ মই বিভিন্ন জিলা গৈছোঁ দেখিছোঁ তাৰ কৃষকসকলৰ লগত মোৰ সম্পৰ্ক হৈছে তেওঁলোকক কি প্ৰয়োজন ফ্লাডটোক আমি বন্ধ কৰিব পৰা নাই কিন্তু তেওঁলোক জীয়াই থাকিব পৰাকৈ ফ্লাড ৰেজিষ্টেঞ্চ কিবা আমি ক্ৰপ কৰিব পাৰিছোঁ নেকি আপুনি জানি ভাল পাব যে এই গোগা তেলাহী এই এৰিয়াবোৰত কেন্দ্ৰীয় চৰকাৰৰ ফাণ্ডত অসম এগ্ৰিকালচাৰ কৃষি বিশ্ববিদ্যালয়ৰ নেতৃত্বত এই ঠাইবোৰত এই ধৰণৰ কামবোৰ হৈ আছে আৰু যিকেইটা পঞ্চায়ত লখিমপুৰত বা ধেমাজিত এই বস্তুবোৰ আপোনালোকে দেখা পাব ফ্লাড প্ৰ'ন যিখিনি পঞ্চায়ত নহয় ৰেইজ প্লেটফৰ্ম বনাবলৈ ইতিমধ্যে চৰকাৰ বনাই আছে কাম চলি আছে এই কথাবোৰ কিন্তু আমি টিভিত ডিছকাশ্যন কৰা নাই আপোনালোকে এই কথাবোৰ হয়তো দেখুওৱা নাই এই কথাবোৰ আপোনালোকে দেখুৱাব আৰু এটা কথা মই দুৰ্যোগ যে 10টা আছে সেই কথাটো উত্তৰ দিব মই এটা বিৰতি ল'ব লাগিব বিৰতিৰ সময় আছে চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে পুনৰ উভতি আহিম উভতি আহিছোঁ অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ আমি কথা পাতি আছোঁ সন্মুখত যি জল দুৰ্যোগ আছে জল দুৰ্যোগ সম্পৰ্কে আচলতে কাৰ ভুলৰ বাবে মই মহিগোহাঁই ডাঙৰীয়া পুনৰ আপোনাৰ ওচৰলৈকে আহিব বিচাৰিছোঁ বিভিন্ন প্ৰসংগ তেখেতসকলে উত্থাপন কৰিছে চৰকাৰে কি কৰিছে কি কৰা নাই কিন্তু সন্মুখত যিটো ইমিডিয়েটলি খুব সোনকালে কৰিব পাৰিলেহেঁতেন সেই কামটো নকৰিলে আৰু তাত কিবা যি ধৰণে তেওঁলোকে অজুহাত দেখুৱাইছে আচলতে সেই কথাটো আপোনালোকে মানি লয় নে নলয় এই কথাটো মানি ল'বলৈ এইটো কাৰণে অসুবিধা কাৰণ আমি যিকোনো এটা পঞ্চায়ত নিৰ্বাচনী হওক তেখেতে এনেই টক শ্ব'ত পোৱা নাই যদি অফ টাইমত NRC কথা কৈছে সেইটোও কৈছে তেখেতে মানি লৈছোঁ কিন্তু তাৰ মাজতো আমাৰ জলসম্পদ বিভাগে কিন্তু তেখেতসকলৰ নিৰ্দেশ কমেই মুখ্যমন্ত্ৰী নিৰ্দেশে হওক বা জলসম্পদ মন্ত্ৰী নিৰ্দেশে হওক তেখেতলোকৰ নিৰ্দেশত হ'লেও কিন্তু সময়মতে কিন্তু তেখেতলোকে মেম'বিলাক দিছে চেংচন কৰিবলৈ তেখেতলোকক উপস্থাপন কৰিছে যে যদি জলসম্পদ মানে যদি ৰেভিনিউ ডিপাৰ্টমেণ্টৰ যদি ৰেভিনিউ যদি চেংচনটো নকৰে সময়মতে তেতিয়াহ'লে ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে কাম কৰিব নোৱাৰে আৰু মুখ্যমন্ত্ৰী সেইকেইটা হস্তক্ষেপ কৰিব লাগিছিল আচলতে এতিয়া তেখেতে আৰু এটা মাজতে ক'লে এটা ব্ৰেকিং আমাৰ বিষয়টোৰ লগত সংগতি ৰাখিয়ে আচলতে কি ধৰণৰ অৱস্থাৰ সৃষ্টি হৈছে যিটো কথা আপুনি কৈছিল যে ৰোষৰ বলি হ'ব লাগিছে আমি মাজুলীৰ দৃশ্য এটা দেখুৱাব বিচাৰিছোঁ এই মুহূৰ্তত আহিছে আমাৰ ওচৰলৈকে মাজুলীৰ দৃশ্য এটা যিটো ব্ৰহ্মপুত্ৰ বৰ্ডৰ কথা উল্লেখ কৰিছিলোঁ আজি চাওক পৰিস্থিতি কি ধৰণে হৈছে কি পৰিস্থিতি হৈছে তাত গৈছিলে আজি ব্ৰহ্মপুত্ৰ বৰ্ডৰ অধ্যক্ষগৰাকী গৈ তাত উপস্থিত হৈছিলে আৰু তাৰ পিছত কি ধৰণে খবৰ বলি হ'বলগীয়া হৈছে চাওক আপোনালোকে এয়াই আচলতে সময়ত কাম নকৰাৰ পৰিণতি এয়া আচলতে ভুক্তভোগীসকল বান খহনীয়াৰ সমস্যাত তেখেতসকল জৰ্জৰিত জিঅ'বেগ এই বেগকেইটা আপোনালোকে নিশ্চয়কৈ দেখিবলৈ পাইছে এই ঠাইখিনি গৈছিলোঁ মই সেই প্ৰসংগ উত্থাপন কৰিছিলোঁ জনাওঁ আপোনালোকক আপুনি যদি ব্ৰহ্মপুত্ৰ বৰ্ডে যদি চাকৰি কৰিব নহয় অসমত হাজাৰ হাজাৰ লক্ষ লক্ষ নিবনুৱা আছে ৰিজাইন দি দিয়ক ৰিজাইন দিয়ক
আপোনালোকে ইমান শোষণ কৰি গাইছে কিয় আজি মিনিষ্টাৰ পেলাইছে কিয় এইটোকে 2 নম্বৰ কৰিছে এই দৃশ্য আপোনালোকে দেখুৱাইছে আমি ভিজুৱেল দেখুৱাম আমি উইণ্ডত ভিজুৱেল দেখুৱাম কিন্তু এই প্ৰসংগটো উত্থাপন কৰিব বিচাৰিছোঁ আচলতে কি ধৰণে ক্ষোভৰ বলি হৈছে সেইসকল লোক মাজুলীৰ যিটো প্ৰসংগ আপুনি উত্থাপন কৰিছিল আৰু যিটো ঠাই আমি দেখিছোঁ জিঅ' বেগ কেইটামান আছে তাত গৈ সেইসকল লোকে আচলতে কিমান ক্ষোভত কৈছে ভুক্তভোগী কান্দি কান্দি কৈছে সেইখিনি কথা মই যেতিয়া সেই ঠাইখিনিত গৈ উপস্থিত হৈছিলোঁ আপোনালোকক জনাব বিচাৰিছোঁ এগৰাকী নাৱৰীয়া আছিল মই বিভিন্ন প্ৰসংগ উত্থাপন কৰি তেখেতক সুধিছিলোঁ আপোনাৰ ঘৰটো ইয়াতে নেকি মোক দেখুৱাই দিছিল সৌ তাত আচলতে বিশাল ব্ৰহ্মপুত্ৰৰ মাজত ঠাইত এটুকুৰা দেখুৱাই দিলে তেতিয়া আচৰিত দিছিলোঁ তাত ঘৰ আছিলে আপোনাৰ চকুৰ সন্মুখতে ঘৰ নোহোৱা হৈ গ'ল মাজুলী কি ধৰণে সংকুচিত হৈছে আৰু সেইটো এটা কাহিনী নহয় তাৰ ওচৰত থকা বিভিন্ন লোক সেই ধৰণে ভুক্তভোগী গতিকে আজি যে ব্ৰহ্মপুত্ৰ বোৰ্ডৰ অধ্যক্ষগৰাকী ক্ষোভৰ মৰেল পুলিচিং বুলি নকওঁ আমি এই প্ৰসংগটো আচলতে কিন্তু ক্ষোভৰ যে বলি হ'বলগীয়া হৈছে তাৰ কাৰণ নথকা নহয় খুব আচলতে ৰাজ্যৰ মাজত আছে কাৰণ তেওঁলোকে বাৰে বাৰে ভুগি আহিছে আৰু যিটো জিঅ' বেগৰ প্ৰসংগ উত্থাপন কৰিছিল যিটো কোম্পানীৰ কথা কৈছিলোঁ টিকে নামৰ 237 কোটি টকাৰ আঁচনি আছিলে আৰু মাজুলী ভকত চাপৰিত এই ধৰণৰ এটা দৃশ্য আজি দেখা পাইছোঁ 237 কোটি টকাৰ কিন্তু কামত নাহিলে যি বিশাল আঁচনি আছিল আজি তপন দাস ডাঙৰীয়াই কৈছে যে মুখ্যমন্ত্ৰীয়ে হয়তো জবাবদিহি কৰিব সব বুজিলোঁ কিন্তু সন্মুখত এতিয়া পানী সন্মুখত এতিয়া দুৰ্যোগ কামটো নহ'ল ৰাইজক ফলাফল লাগে ৰিজাল্ট লাগে যথেষ্ট আশা কৰিছিল সেইবাবেই দুৰ্ভোগ মই পুনৰ মহি বৰা ডাঙৰীয়া আপোনাৰ ওচৰলৈকে গোহাঁই ডাঙৰীয়া আপোনাৰ ওচৰলৈকে আহিব বিচাৰিছোঁ এই কথাটো ময়ো প্ৰত্যক্ষ কৰিছোঁ এতিয়া ইয়াত কথা দুটা কথা আছে একটা কথা হ'ল কি আমাৰ ব্ৰহ্মপুত্ৰ বৰ্ডৰ আজি যিটো ওপৰত দোষাৰোপ কৰা হৈছে বা ব্ৰহ্মপুত্ৰ বৰ্ড আৰু এতিয়া মাজুলী সুৰক্ষাৰ কাৰণে আমি বহুত আলোচনা চক্ৰ পৰ্যন্ত পাতিছোঁ আলোচনা চক্ৰ পাতি তাৰ সমাধানৰ সূত্ৰ আমি বিচাৰিছোঁ আমি সূত্ৰত আমি বহুত ক্ষেত্ৰত আমি চৰকাৰক আমি কিন্তু এই বিষয়ে জনাইছোঁ কেনেধৰণৰ কাম আমি এবাৰ এটা মানে আমাৰ যেতিয়া এইখন চৰকাৰ আছিলে আমি মাত্ৰ কৈছিলোঁ যে 1 কিলোমিটাৰ মথাউৰি 1 কিলোমিটাৰ মানে আধা কিলোমিটাৰ মথাউৰি আমি আমাৰ জলসম্পদ ঠিকাদাৰ সন্থাই বিশেষজ্ঞ বিচাৰিছোঁ বিশেষজ্ঞ বিচাৰি গৈছে যে আমাৰ বিশেষজ্ঞ 1 কিলোমিটাৰ মথাউৰি আপোনালোকে আমাৰ কেশৱ মহন্ত ডাঙৰীয়াকে কৈছিলোঁ যে 1 কিলোমিটাৰ মথাউৰি নহ'লে আপুনি আধা কিলোমিটাৰ আমি যিটো জেগা অত্যন্ত দুৰ্ভাগ্য মানে বেছি চেঞ্চিটিভ তাতে আমাক প্ৰটেকশ্যন কৰিবলৈ দিয়কচোন আমি কৰোঁ আমি নিজাববীয়া আমি কৰোঁ না আমাক এইটো ফাণ্ডটোতো লাগিব ফাণ্ডটো কৰিবলৈ দিয়কচোন তেখেতে কিন্তু সেই কথাটো সেই সময়ত অকণমান গুৰুত্ব দিছিলে পাছত তেখেতে এই কথাটো হয়তো গুৰুত্ব দিবলৈ দি পিনি কামত নাহিলে এতিয়া কথা হ'ল কি এখেতে কৈছে যে ব্ৰহ্মপুত্ৰ বৰ্ডৰ কথাটো মাজুলী সমস্যাটো এই কাৰণেও এটা হৈছে যে আজি ব্ৰহ্মপুত্ৰ বৰ্ড দোষাৰোপটো কৈছে মই চৰকাৰক আজি চৰকাৰ নহয় আৱমান কালৰ পৰা চৰকাৰ কৈছে চৰকাৰে মাজুলীক লৈ ধেমালি কৰি আছে ধেমালি এইকাৰণে কৰিছে এখন মাজুলীত নিয়ন্ত্ৰণ কৰিবৰ কাৰণে দুটা বিভাগ জড়িত কৰে নেকি এটা এফালে জলসম্পদ বিভাগক জড়িত কৰি ৰাখিছে এফালে ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টক জড়িত কৰিছে জলসম্পদ বিভাগে যদি জলসম্পদ বিভাগৰ যদি মথাই কিবা কামত ফেইল হয় ৱাটাৰ মানে ব্ৰহ্মপুত্ৰ বৰ্ডক দিয়ে ব্ৰহ্মপুত্ৰ বৰ্ড ফেইল হ'লে তেনেকৈ আগতে কি গাঁও কছাৰী গাঁও নে কি এখন গাঁওখনত বেচামত মথাই ভাগিছিলে ব্ৰহ্মপুত্ৰ বৰ্ডক চমজাইছিলে ব্ৰহ্মপুত্ৰ বৰ্ডৰ যেতিয়া মথাই ভাগিলে তেতিয়া আকৌ ৱাটাৰ ৰিচোৰ্চক চমজালে এতিয়া এইটো কথা হ'লে এতিয়া তেখেতে যিটো কথা কৈছে হয় মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যোৱা 5 বছৰৰ বিজেপি চৰকাৰৰ কাৰ্যকালৰ ভিতৰত এখন আঁচনি আনিছে কেন্দ্ৰীয় চৰকাৰৰ পৰা আপুনি মন কৰিব আমি যিমানবিলাক FMP আঁচনিৰ কথা পাতি আছোঁ সফল বিফল এইখিনি কিন্তু গোটেইখিনি কিন্তু বিগত কংগ্ৰেছ চৰকাৰৰ দিনতে আৰম্ভ হোৱা সম্পূৰ্ণ হোৱা নাই ফাণ্ডবিলাক এতিয়াও মুকলি হোৱা নাই 1 নম্বৰ কথা 2 নম্বৰ কথা তেখেতে কৈছে যে মুখ্যমন্ত্ৰী মহোদয়ে কেন্দ্ৰীয় চৰকাৰৰ ব্ৰহ্মপুত্ৰ বৰ্ডৰ চেয়াৰমেনক মাতি আনিছে কিন্তু এখনে আঁচনি আনিছে সেইখনে আঁচনি আৰু সেই আঁচনিখন এনে এজন আপুনিও কৈছে যে এজন ঠিকাদাৰক দিছে যিখন তেখেতে আপুনি মই নাজানো কিয় নিযোজৰ তেওঁ ভনি যোৱাই নে কিনো আমি এটা কৈছোঁ মই যিটো উত্তৰ অসমৰ মানুহ ধেমাজি মানুহ এই টিকে কনষ্ট্ৰাকশ্যন বুলি কোৱা জানো আপুনি গহপুৰৰ পৰা এইটো আমাৰ যিটো উত্তৰ অসমৰ যিটো নেশ্যনেল হাইৱে আছে তাক গোটেই কামটো কিন্তু কিমান দিন পেলাই থৈছে তেখেতে কৰিছে আমি তেখেতক মই সেইকাৰণে দোষাৰোপ কৰিব নাযাওঁ কাৰণে তেখেতক কাম বিচাৰিবই তেখেতৰ ফেইলৰ মানুহ এজনক আকৌ মাতি এই টিকে কনষ্ট্ৰাকশ্যনে 20% নে 26% লেছত কাম লৈছে এইটো কাম লৈছে তাততো স্বাভাৱিকতে এইটোৱে হ'ব আজি তেখেতে কৈছে যাব 19 মে'ত আপোনালোকে ক'লে যে 19 মে'ত তাত কাৰ্যকাল শেষ হ'ব কাম কৰিব সম্পূৰ্ণ হ'বনে এইটো কথা যে আৰু মই ভাবোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই এতিয়াও অনুৰোধ জনাম হয় আপোনালোকে জলসম্পদ বিভাগক চমজাওক নহয়
আপোনালোকে ব্ৰহ্মপুত্ৰ বোধয় এই দুটা জেগাত দুখন দুনাও দি ইটোৱে সিটোক দুখ দিয়ে ইটোৱে সিটোক দুখ দিয়ে এইটো নহ'ব কিন্তু কামটোও হৈ উঠা নাই তাৰ বাবে সেইটো আপুনি ঠিক কথা কৈছে যে ব্ৰহ্মপুত্ৰ বৰ্ডৰ দুখ আচলতে সন্মুখত যাক পাব এতিয়া ৰাইজে তাকে ধৰিব সমস্যাটো এইটো হৈ আছে কাৰণ যিকেইটা বিভাগ জড়িত হৈ আছে খুব তেওঁলোকৰ ওচৰত কাৰণ ভুক্তভোগী এইসকল ৰাইজ অইন কোনো নহয় মই এটা চমু পুনৰ বাণিজ্যিক বিৰতি ল'ব লাগিব বিৰতিৰ পিছত উভতি আহিম আমি কথা পাতিম আচলতে কি ঘটি আছে জল দুৰ্যোগৰ নামত আৰু দুৰ্যোগৰ বাবে দায়ী কোন উভতি অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ আমি কথা পাতি আছিলোঁ আচলতে সামগ্ৰিকভাৱে যি জল দুৰ্যোগ আহি আছে এই জল দুৰ্যোগ সম্পৰ্কে কিন্তু তাৰ মাজতে অনুষ্ঠানো চলি আছে আজি দিনটোৰ পৰা ৰাতিপুৱাৰ পৰা আচলতে প্ৰাগ নিউজে এই ইছ্যুটো আমি ৰাইজৰ ওচৰলৈকে লৈ যাবলৈ চেষ্টা কৰিছিলোঁ দৃষ্টিগোচৰ কৰিবলৈ চেষ্টা কৰিছিলোঁ চৰকাৰৰ আচলতে আপোনালোকে কি কৰিলে আৰু এতিয়া কিবা কৰা উপায় আছে নে নাই সেয়া আপোনালোকে ভালদৰে জানিব কিন্তু ঠিকাদাৰ সন্থাইটো এক প্ৰকাৰ হাত দাঙি দিছে এতিয়া আৰু সময় নাই গতিকে দুৰ্যোগ অনিবাৰ্য এই ধৰণৰ কথা এটাহে হৈছেগৈ গতিকে দুৰ্যোগ আহিলে কিমান দূৰলৈকে আচলতে আপোনালোকে সেই দুৰ্যোগৰ যি ইম্পেক্ট বা প্ৰভাৱ তাক হ্ৰাস কৰিব পাৰিব সেয়া নিশ্চয় চিন্তা কৰাৰ সময় কিন্তু পাৰ্শ্বক্ৰিয়া কি হ'ল সেই দৃশ্য দেখুৱাইছিলোঁ মই পুনৰ এবাৰ দেখুৱাব বিচাৰিছোঁ আমাৰ দৰ্শকসকলক আচলতে মাজুলীত কি ঘটিল আজি পুনৰ আমি আলোচনা কৰিম এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ কাৰণ এই ধৰণৰ ঘটনা যে পৰৱৰ্তী সময়ত নঘটিব ঠায়ে ঠায়ে তাক নুই কৰিব নোৱাৰি গতিকে তাৰ বাবে চৰকাৰে কি কৰিব আচলতে অধ্যক্ষগৰাকী আজি ঔষধ পৰিছে সেয়া সঁচা কিন্তু আচলতে অধ্যক্ষগৰাকীৰ দুখ নে কাৰ দুখ এইগৰাকী আচলতে অভিযন্তা অধ্যক্ষ নহয় অভিযন্তা আছিলে অভিযন্তাগৰাকী ৰাইজৰ দুখত পৰিছে সেই কথাটো আছিলে বিভাগৰ পৰা যদি অভিযন্তা যায় অভিযন্তাৰ ঔষধ পৰিব ঠিকাদাৰ গ'লে ঠিকাদাৰ ঔষধ পৰিব আপোনালোকে দেখিছে মাজুলীৰ দৃশ্য আচলতে ৰাতিপুৱাৰ পৰাই আমি এই বিষয়টো উত্থাপন কৰি গৈ আছিলোঁ আৰু এইগৰাকী অভিযন্তা আচলতে ৰাইজৰ ৰোষত পৰিবলগীয়া হ'ল সেই কথাটোৱে উল্লেখ কৰিছে এতিয়া সময় এনেকুৱা আহি পৰিছে যে অভিযন্তাই হওক ঠিকাদাৰে হওক ৰাইজৰ ওচৰ পালে কিন্তু খবৰ বলি হ'বলগীয়া হৈছে আপোনালোকে ইমান শোষণ কৰি গাইছে কিয় আজি মিনিষ্টাৰ কেলেংকাৰী পেলাইছে কিয় এনেকুৱা দুই নম্বৰ কৰিছে খুব আবেগেৰে কৈছে খুব উত্তেজিত হৈ গৈছে আৰু গোপন বুজাবুজি এই ধৰণৰ প্ৰসংগ আচলতে ৰাইজৰ মাজত যিবোৰ চৰ্চা সেই চৰ্চাৰ এটা অংশ হিচাপে এই প্ৰসংগবোৰ উত্থাপন কৰিছে কিন্তু যিটো পৰিৱেশ কৈছে সেয়া আচলতে আৰম্ভণিহে আচলতে এই ধৰণৰ পৰিৱেশ ৰোধ কৰাৰ বাবে কি কৰিব সেয়া ডাঙৰ প্ৰত্যাহ্বান অদীপ ফুকন ডাঙৰীয়াৰ ওচৰলৈকে আহিব বিচাৰিছোঁ আজি এই দৃশ্যটোৱে কিন্তু বহু কথাও কৈ থৈ গৈছে যিটো ঘটনা সন্মুখত দেখাবলৈ এতিয়া সন্মুখত যিয়ে আহিব যেন ৰাইজৰ ক্ষোভৰ বলি হ'বলগীয়া হৈছে কথা হ'ল কি এটা নিৰাশজনক এই ঘটনাবিলাক ঘটিয়ে থাকিব আমাৰ কথা হ'ল কি যি ধৰণে আমি গুৰুত্ব দি পেলাই গোটেই সমস্যাটো এটা জাতীয় সমস্যা নহয় এটা ৰাষ্ট্ৰীয় সমস্যা হিচাপে গ্ৰহণ কৰি গভৰ্ণমেণ্টক বাধ্য কৰিব লাগিছিল সেই কথা আজিলৈকে কৰা নহ'ল আজিলৈকে এই নতুনকৈ এটা ছেটেলাইট বা বিভিন্ন ব্যৱস্থাৰে গোটেই অধ্যয়ন কৰি তাৰ কেনেকৈ মুভ কৰিব লাগিব কোনো ব্যৱস্থা কৰা নহ'ল গভৰ্ণমেণ্ট যি গভৰ্ণমেণ্টে নহওক তেওঁলোকে আহি বিভিন্ন পৰিকল্পনাৰ কথা কয় যে ব্ৰহ্মপুত্ৰ বৰ্ড ভাঙি এটা নতুন আয়োগ কৰা যাব আৰু আয়োগ কৰি পেলাই গোটেই ব্যৱস্থাটো নতুন পদ্ধতিৰে লৈ যোৱা যাব কোৱা হ'ল কৰা নহ'ল ইয়াৰ এখন কেলেণ্ডাৰ বনাব লাগিছিলে কেতিয়া মাথাউৰি কাম হ'ব কেতিয়া কাম আৰম্ভ কৰা হ'ব এই ধৰণৰ ব্যৱস্থা কৰা হ'ব এইবিলাক কৰা নহ'ল গতিকে এই গোটেই ব্যৱস্থাবিলাকৰ পৰা স্পষ্ট হৈছে যে প্ৰকৃতাৰ্থত অসমৰ মানুহক ব্ৰহ্মপুত্ৰৰ লগত সহাৱস্থান কৰিবলৈ দিয়া হৈছে প্ৰশ্নটো হ'ল আৰু কিমান মানুহ মৰিলে আৰু কিমান মাটি ব্ৰহ্মপুত্ৰই লৈ যোৱাৰ পিছত এইখন ব্ৰহ্মপুত্ৰক বা অসমৰ ব্ৰহ্মপুত্ৰই সৃষ্টি কৰা সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে কৰিব আৰু কিমান অসমীয়া মানুহ মৰিব লাগিব প্ৰত্যেক বছৰে মানুহ মৰি আছে এই গোটেই কথাবিলাক মাথাউৰি আজি লাগি কিয় মাথাউৰি এইকাৰণে লাগে কাৰণ মাথাউৰি নোহোৱাৰ কাৰণে মানুহৰ যি মৃত্যু হ'ব এই মৃত্যুৰ পৰিৱেশ বাধা দিবৰ কাৰণে আমি কি কৰিছোঁ খেতি মাটি যিমান নষ্ট হৈ গৈছে খেতি মাটি নষ্ট কৰিবৰ কাৰণে আমি কৰিব কি প্ৰত্যেক বছৰেকত গড়ে 48জনকৈ মানুহ মৰি আছে যোৱা 42 বছৰত এই 42 বছৰ 48জন প্ৰত্যেক বছৰেকত গড়ে মৰে খেতি মাটি লৈ গৈছে এই গোটেই খেতি মাটি যদি চোৱা যায় এই যে মাটিবিলাক ল'ৰাবিলাকে অসন্তুষ্ট হৈছে তেওঁলোকে মাটি গ'ল গতিকে মাটি গ'ল এনেকুৱা লাখ লাখ বিঘা মাটি আজি ব্ৰহ্মপুত্ৰত গুচি গৈছে গতিকে এই কথাবিলাকত মই বুজি নাপাওঁ যে চৰকাৰবিলাকে এই কথাটো এটা গুৰুত্ব
দি পেলাই কিয় আলোচনা নকৰে সমগ্ৰ অসমৰ ৰাইজে ইয়াত সহযোগ কৰিব চৰকাৰে অন্ততঃ গোটেই পৃথিৱী ঘূৰক তেওঁলোকে ঘূৰি ফুৰে চাৰিওফালে অন্ততঃ অধ্যয়ন কৰক যিবোৰ বিশেষজ্ঞসকল আছে তেওঁলোকক লৈ পেলাই তেওঁলোকে ব্ৰহ্মপুত্ৰ কৰক ব্ৰহ্মপুত্ৰৰ সমস্যা অকল ব্ৰহ্মপুত্ৰ সমস্যা নহয় উপনদীবিলাকৰ সমস্যা আছে এই সোৱণশিৰি হওক বা পাগলাদিয়া হওক এইটো গোটেইবিলাকৰ প্ৰত্যেকখন উপনদীবিলাকৰ অধ্যয়ন আমি ক'ত কৰিছোঁ উপনদীবিলাকৰ কেৰেক্টাৰ চৰিত্ৰ আমি ক'ত অধ্যয়ন কৰিছোঁ ইয়াত যে পাহাৰবিলাক ভাঙি থকা যায় কাটি থকা যায় পাহাৰৰ পৰা বালি আহি যায় ব্ৰহ্মপুত্ৰখন বা উপনদীবিলাক বেদটো ওখ কৰিছে ব্ৰহ্মপুত্ৰ ভেটি ওখ কৰিছে এই কথা আমি ক'ত আলোচনা কৰিছোঁ গতিকে বৰ ভয়ংকৰ এতিয়া আমি এইবিলাক কথা আলোচনা কৰা হয়তো সময় নহ'ব কিন্তু মই দেখিছোঁ যে এইবাৰ বানপানী আহিলেই গতিকে বানপানী অহাৰ পাছত এতিয়া সহাৱস্থান কৰিব লাগিব মই চৰকাৰক অনুৰোধ কৰিছোঁ তোমালোকে সময়ত মাথাউৰি নকৰিলা অন্ততঃ এতিয়া এই যে পানী সোমোৱাৰ পিছত যে কি হ'ব মানুহখিনিৰ যিটো অৱস্থাটো হ'ব সেই মানুহখিনিক ৰক্ষা কৰিবৰ কাৰণে শিবিৰ খাদ্য চ'লাৰ ছিষ্টেমৰ পৰা ব্যৱস্থা দিয়ে পোহৰ এই গোটেই বা ঔষধ ডক্তৰ এই কথাখিনি তোমালোকে ৰেডি কৰা মাথাউৰি কৰিব নোৱাৰা অৰ্থ নষ্ট নকৰিবা অন্ততঃ এই মানুহখিনিক সকাহ দিয়াৰ ব্যৱস্থাটো তোমালোকে নিশ্চয় খুব সুন্দৰ সেই প্ৰসংগে উত্তম এতিয়া আৰু সময় নাই এতিয়া হাত দাঙি দিছে ঠিকাদাৰৰ হাত দাঙি দিছে কাম সম্পন্ন নহ'ব গতিকে দুৰ্যোগ অহাৰ পিছত কি কৰিব তাৰপিছত পূৰ্বে উল্লেখ কৰিছে হাঁহ সমূনীয়া কাৰি লাভ নাই কাৰণ ভুল আছিলে সেই ভুল প্ৰতিপন্ন হৈছে আন এটা চমু বাণিজ্যিক বিৰতি পুনৰ উভতি আহিম উভতি আহিছোঁ অনুষ্ঠানৰ শেষ অংশলৈ গতিকে দুৰ্যোগ ক'ত ক'ত হ'ব সেই তালিকা আমি দিছোঁ আচলতে ক'ত ক'ত হোৱাৰ সম্ভাৱনা বা আশংকা কৰা হৈছে আশংকা আমাৰ নহয় আশংকা ঠিকাদাৰসকলে কৰিছে আশংকা বিশেষজ্ঞসকলে কৰিছে আমাৰ সাংবাদিকসকলেও ঘটনাস্থলীত গৈছিল তাত ৰাইজে কৰিছে আশংকা আৰু আশংকাৰে বহিঃপ্ৰকাশ আজি ক্ষোভৰ উদ্গীৰণ হোৱাও দেখিবলৈ পোৱা গৈছে মই সত্যৰঞ্জন বৰা পুনৰ আপোনাৰ ওচৰলৈকে আহিব বিচাৰিছোঁ গতিকে চৰকাৰী পক্ষৰ ফালৰ পৰাও কথা যিহেতু আপুনি কৈছে চমুকৈ সময় কম আছে এতিয়া হাতত হয়তো সেই দুৰ্যোগ ৰোধ কৰাৰ বাবে সময় বা সুবিধা দেখা পোৱা নাই যদি কিবা উলিয়াব পাৰে যদি আপোনালোকে কিবা পৰামৰ্শ দিয়ে চৰকাৰক তেতিয়া বেলেগ কথা কিন্তু এই মুহূৰ্তত কি আশ্বাস কি দিব ৰাইজক নাই পোষ্ট মেনেজমেণ্ট প্ৰগ্ৰাম এটা নিশ্চিতভাৱে আছে আৰু সেইটো চৰকাৰে ইতিমধ্যে তাৰ ওপৰত কাম কৰি আছে আপোনালোকে সেইটো বিগত অনাগত সময়বোৰত সেইটো দেখা পাব কিন্তু এটা বিষয় মই আকৌ তাৰ পিছতো ইয়াতে ক'ম যে চৰকাৰখনে কি কৰি আছে গোটেই বিষয়টো অধ্যয়ন কৰিব যে চাওক লখিমপুৰ ধেমাজি মই দুখন জিলাত কি ধৰণৰ কাম কৰি আছে আমি যিখিনি দেখুৱালোঁ আপুনি যিটো ভিডিঅ' দেখুৱালে ইয়াত যিটো বা ক্লিপ দেখুৱালে মাজুলী যিটো হৈছে সেই যিখিনি মানুহ বা যিখিনি মাটি গৈছে বা যিখিনি যাৰ সম্পত্তি নষ্ট হৈছে নহয় সেইখিনি আমি সদায় ভিক্টিম হিচাপে হেৰি কৰি আহিছোঁ ধাৰণা কৰি আহিছোঁ বা গণ্য কৰি আহিছোঁ কিন্তু তেওঁলোকক এইবাৰ কি কৈছে লখিমপুৰ ধেমাজি সেই গোটেই প্ৰক্ৰিয়াটো চলি আছে যে কমিউনিটি বেছড ডিজাষ্টাৰ মেনেজমেণ্ট ষ্ট্ৰেটেজি গোটেই বস্তুটো বনাই আছে তাতে তেওঁলোক কেৱল ভিক্টিম নহয় দে আৰ দ্য পাৰ্ট অফ দ্য মেনেজমেণ্ট সেই গোটেই বিষয়টোত এম্বেংকমেণ্ট মেনেজমেণ্ট কমিটি হিচাপে কৰিছে এই গোটেই যিটো প্ৰক্ৰিয়া কৰিছে নহয় এই প্ৰক্ৰিয়াটো মই ভাবোঁ যে বৰ কালিৰ ভিতৰত আমি তাৰ ৰিজাল্টটো দেখা নাপাম কিন্তু দীঘলীয়া সময়ত আমি তাৰ ৰিজাল্টটো দেখা পাম আৰু দুবছৰমান ৰিগৰিয়াছলি ইয়াত গোটেই বিষয়টোৰ ওপৰত অধ্যয়ন হ'ব লাগে যিটো অসমত আমি অধ্যয়ন ৰিচাৰ্চৰ কথাটো আমি দেখা পোৱা নাই সেইটো কৰিব লাগে দুবছৰমান কণ্টিনিউৱাছলি ৰিচাৰ্চ কৰিব লাগে চব ইউনিভাৰ্চিটি যিমান আছে চব লগাই আমাৰ যিমানবোৰ আমি এনেই আচলতে টিভিবোৰতো ইণ্টেলেকচুৱেল ধেৰ হৈ যায় কিন্তু একচুৱেলি ৰিচাৰ্চ কৰিবলৈ মানুহবোৰ ক'ত আমাৰ গুৱাহাটীৰ ওপৰত কি কাম হৈছে ব্ৰহ্মপুত্ৰৰ ওপৰত কি কাম হৈছে কিমান কিতাপ আছে গুৱাহাটীৰ ওপৰত কি হৈছে এই গোটেই কথাবোৰ মাজুলীৰ ওপৰত কিমান কিতাপ আছে আপুনি যদি বিচাৰে লিষ্টত কিতাপ বিচাৰি নাপায় অধ্যয়ন নাই এই গোটেই বিষয়বোৰ ব্ৰহ্মপুত্ৰৰ ওপৰত বা বানপানীৰ ওপৰত ৰিচাৰ্চ হ'ব লাগে ৰিগৰিয়াছলি হ'ব লাগে আৰু চৰকাৰখনে যিটো পোষ্ট মেনেজমেণ্ট প্লেন কৰিছে সেইটোত ৰাইজে দেখা পাব যিধৰণে আপুনি ৰিলিফৰ পৰা আমি গোটেই বিষয়বোৰ আপোনালোকে পাব আৰু এইখন চৰকাৰে ঠিক আছে এতিয়া উপায় নাই তাত বাহিৰে এতিয়া আৰু উপায় নাই যিহেতু সময়ত কাম কৰা নহ'ল গতিকে এতিয়া ৰিলিফ বা পোষ্ট মেনেজমেণ্টৰ কথাটোৱে চাব লাগিব তাত বাহিৰে হয়তো উপায় নাই কিন্তু তপন দাস ডাঙৰীয়া মই সেইবাবে কৈছোঁ পুনৰবাৰ জলসম্পদ বিভাগৰ মন্ত্ৰীগৰাকী কেশৱ মহন্ত ডাঙৰীয়া যিহেতু আপোনাক সেইবাবে উল্লেখ কৰিছোঁ এগৰাকী দায়িত্বশীল যুৱ নেতা হিচাপে এতিয়া উপায় নাই নে কিবা উপায় ওলাব পাৰে সেই মাথাউৰিকেইটা ৰোধ কৰাত জানো কিবা উপায় ওলাব পাৰে নাই এই অলপ আগতে যিটো ক্লিপিং দেখুৱালে সত্যৰঞ্জন বৰা ডাঙৰীয়াই যিটো কথা কৈছে তেওঁলোক ক্ষোভিত হৈছে সেই কথাটো মই ক'বই লাগিব আৰু এইটো স্বাভাৱিক কেৱল মাত্ৰ আজি এইটো কথা হোৱা নাই পলাশবাৰীৰ কথা ক'ব গ'লে এখন গাঁও গুচি গৈছে আজি মৰিগাঁৱৰ কথা যদি কওঁ গাঁও নিশ্চিহ্ন হৈ গৈছে থাকে ৰাতিটোৰ ভিতৰত গাঁও গুচি গৈছে এয়া আজিৰ কথা নহয় এয়া হৈ আহিয়ে আছে এইবাৰ সেই কথাটো হ'বলৈ ওলোৱা নাই মডেল কড অফ কণ্ডাক্টৰ কথা কৈছে তথাপিতো মই দুটামান কথা ক'বই লাগিব আমাৰ জ্যেষ্ঠ
সাংবাদিক তথা আমাৰ জ্যেষ্ঠ দাদা অদীপ ফুকন ডাঙৰীয়াই ক'লে যে কেলেণ্ডাৰৰ যিটো প্ৰয়োজন আছে মই ভাবোঁ যে ইতিমধ্যে ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে কেলেণ্ডাৰ বনাইছে আগতে যিটো কাম যিটো এই বছৰ ধৰি লওক হেৰি হ'ব বানপানী হ'ব এই মাৰ্চ মাহৰ পৰাহে আৰম্ভ হৈছিল কিন্তু এই নতুনকৈ চৰকাৰ অহাৰ পিছত তেখেতসকলে কিন্তু নৱেম্বৰৰ পৰা কাম আৰম্ভ কৰিছে মানে মুহি গোহাঁই ডাঙৰীয়াই গম পাব নৱেম্বৰ মাহৰ পৰা কামটো আগতকৈ এতিয়া না মই কথাটো কি কৈছোঁ আগৰ কাম চলি থাকিলেও আগতকৈ যে কামবিলাক আগতীয়াকৈ হৈছে আগতে মাৰ্চ মাহৰ পৰাহে কামবিলাক হৈছিল এতিয়া কিন্তু নৱেম্বৰৰ পৰা হয় ইয়াৰ মাজত মই আৰু এটা কথা কৈ দিব লাগিব যে চেন্ট্ৰেল ৱাটাৰ কমিশ্যন যিটো আছে চেন্ট্ৰেল ৱাটাৰ কমিশ্যন বৰ্তমান শ্বিলঙত আছে আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত কেশৱ মহন্ত ডাঙৰীয়া অনাৰেবল মিনিষ্টাৰৰ নেতৃত্বত এই যিটো ৰিজনেল অফিচ আছে সেইটো গুৱাহাটীলৈ আনিবলৈ অসমলৈ আনিবলৈ চেষ্টা কৰিছে এইটো এটা চৰকাৰৰ এচিভমেণ্ট বুলিয়ে ক'ব লাগিব ইয়াৰ লগতে এটা কথা নক'লে মোৰ এক ছেকেণ্ড এটা কথা নক'লে মোৰ ভুল হ'ব আমাৰ দুৰ্গা দাস বড়ো ডাঙৰীয়াই কৈছিল যে সোণালী সপোন দেখিছিল যে দুইফালে হাইৱে হ'ব ব্ৰহ্মপুত্ৰ খনন হ'ব কিন্তু মই তেখেতক এটা কথা ক'ব বিচাৰোঁ জ্যেষ্ঠ হিচাপে এইটো ভাতৰ লগত পানী খোৱা নিচিনা কথা নহয় এই যিটো ডিপিআৰ বনাইছে আৰু ডিপিআৰ ইতিমধ্যে প্ৰস্তুত কৰিছে প্ৰস্তুত কৰি ইতিমধ্যে সৰ্বানন্দ সোণোৱাল চৰকাৰ ডাঙৰীয়াই গাডকাৰী ডাঙৰীয়া আৰু ভৱিষ্যত দিনত মই ভাবোঁ এনেকুৱা এটা পূৰ্ণ হ'ব কাৰণ অতি কমৰ ভিতৰত ব্ৰহ্মপুত্ৰৰ দুয়োফালে 600 ঠিক আছে এতিয়া আমাৰ সময় নাই আপুনি কি উল্লেখ কৰিছে নৱেম্বৰৰ পৰা আৰম্ভ কৰিছে হাইৱে বনাই না আমাৰ এতিয়া আৰু সময় নাই হাইৱে বনাই একে ৰাতিৰ ভিতৰত এইটো হোৱা কথা নহয় ঠিক আছে ধন্যবাদ যিটো এটা জ্যেষ্ঠ মানুহ তেখেত মন্ত্ৰীও আছিলে কাম নহয় মই ভাবোঁ এই চৰকাৰখনে আগৰ চৰকাৰতকৈ কাম কৰিছে আৰু জনসাধাৰণৰ কিন্তু কোড অফ কণ্ডাক্টৰ নামত যে 10টা মথাউৰি এই 10টা মথাউৰি অতি বিপদসংকুল হৈ থাকিল আৰু তাৰ পৰা যুদ্ধকালীন প্ৰস্তুতি কৰিছে আৰু ভাৰ্বেলি বিভিন্ন কামো কৰিছে মই আজি এটা কথা খুব ভাল পাইছোঁ যে বিশেষকৈ ঠিকাদাৰ সন্থাৰ সভাপতি ডাঙৰীয়াই এটা অকপতে স্বীকাৰ কৰিছে এই 3টা বছৰত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এটা স্কিমৰ বাহিৰে এটাও নতুন স্কিম তেওঁ আনিব কেন্দ্ৰীয় চৰকাৰৰ সঁচা কথা কেন্দ্ৰীয় চৰকাৰৰ স্কিমৰ কথা 1 নম্বৰ 2 নম্বৰ যোৱাবাৰ ঠিক এনেকুৱা সময়তেই এক বছৰ চলি আছে আপুনি বিগত আমাৰ চৰকাৰতে আপুনি জানিব যিটো তিনিচুকীয়া মই কৈছোঁ যে লখিমপুৰ ধেমাজি যিটো চলি আছে এইটো আমাৰ চৰকাৰ দিনতে চলি আছে 1 মিনিট এনেকুৱা সময়তে কমিউনিটিক ইনভলভ কৰিছে আমাৰ চৰকাৰে যে 30 এপ্ৰিলৰ ভিতৰত কাম শেষ কৰিব লাগে সেইটোও নহলগে যোৱাবাৰৰ 30 এপ্ৰিলটো এতিয়া আজিও এই সময়ত ক'ব নেকি যে 30 এপ্ৰিলত হ'ব লাগে দুই নম্বৰত কলিয়াবৰত যিগৰাকী আমাৰ মন্ত্ৰী মাননীয় মন্ত্ৰী ধন্যবাদ জ্ঞাপন কৰিছোঁ আচলতে সেইটোৱে ডিষ্টাৰ্ব দিয়া কোনে কি কৈছে এইটো ডাঙৰ কথা নহয় সময় নাই এতিয়া তেওঁলোকে মথাউৰি বনোৱাৰ নামত কলগছ সোমাই থৈছিলে টিভি চেনেলে উলিয়াইছে গাঁত খান্দি কলগছ উলিয়াইছে সেই কথাটো কিন্তু আমি নাই ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ কিন্তু সত্য ধন্যবাদ সৰ্বানন্দ সোণোৱাল দুৰ্যোগ আহি আছে জল দুৰ্যোগ আহি আছে আৰু এই জল দুৰ্যোগক মোকাবিলা কৰাৰ বাবে কিন্তু এই মুহূৰ্তত কোনো ধৰণৰ আঁচনি নাই আৰু এই মুহূৰ্তত যদিও কাম কৰিবলৈ দিয়া হৈছে সেই কাম কৰাটো বাস্তৱসন্মত নহয় বুলি ঠিকাদাৰসকলেও হাত দাঙি দিছে আচলতে লিখিতভাৱে কি দিছে সেয়া আমি পৰৱৰ্তী সময়ত বাতৰি কাকতত দেখুৱাবলৈ চেষ্টা কৰিম আচলতে কিবা দিছে লিখিতভাৱে কাম কৰিব নোৱাৰোঁ বুলি নে কাম কৰিব দিলে কাম কৰিব সেই সম্পৰ্কে স্থিতি আমি পৰৱৰ্তী সময়ত সেই বাতৰিও দেখুৱাম কিন্তু সন্মুখত বিপদ গতিকে আমিও আপোনালোকক সতৰ্কতা অৱলম্বনৰ বাবে আচলতে আহ্বানে জনাব পাৰোঁ সেই বিপদৰ পৰা ৰক্ষা কৰাৰ বাবে কিন্তু যি বাস্তৱসন্মত ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল সেয়া কৰা পৰিলক্ষিত নহ'ল কিন্তু বিপদ অহাৰ পিছত দুৰ্যোগ অহাৰ পিছত প্ৰশমন ঘটাবলৈ কি কৰে তাৰ ওপৰতো নজৰ থাকিব আমাৰ আৰু ইয়াৰ লগে লগে আজি সবিশেষৰ পৰা মই শান্তনু মহন্ত বিদায় লৈছোঁ ধন্যবাদ